হেল্ল' এভ্ৰীৱান উই আৰ লাইভ নাও গুড ইভিনিং এভৰিৱানে গুড ইভিনিং অল ৰাইট য়েছ চবে গুড ইভিনিং এভৰিৱানেছ গুড ইভিনিং ছ' প্ৰথমতে আমাৰ চেনেলত টেন থাউজেণ্ড ছাবস্ক্ৰাইবাৰ হৈ গ'ল ছ' চবকে ধন্যবাদ ছাবস্ক্ৰিপশ্যন ক্লাছেছ কালিৰ পৰা আমাৰ ক্লাছেছ ছেপাৰেট হৈ যাব ছাবস্ক্ৰিপশ্যন ক'ৰ্চ বেলেগ আৰু ফ্ৰী ক'ৰ্ছ বেলেগ ঠিক আছে মই আগৰ পৰা কৈ আহিছোঁ তোমালোকক যে ছাবস্ক্ৰিপশ্যন ক'ৰ্ছ আৰু আমাৰ যিটো ফ্ৰী ক'ৰ্ছ দুটা বেলেগ বেলেগ হ'ব চ' গতিকে ছাবস্ক্ৰিপশ্যন ক'ৰ্চ কালিৰ পৰা ছেপাৰেট হৈ যাব ঠিক আছে ছাবস্ক্ৰিপশ্যন ক'ৰ্চ কালিৰ পৰা ছেপাৰেট হৈ যাব আৰু লগতে আজি আমাৰ চেনেলত আমি এটা অফাৰ দিছিলোঁ তোমালোকে যদি আমাৰ ফ্ৰী যিটো গ্ৰুপ আছে তাতে জইন কৰি আছা তাতে তোমালোকে গম পাইছা অলৰেডি যে টেন থাউজেণ্ড ছাবস্ক্ৰাইবাৰ হোৱাৰ বাবে আমাৰ চেনেলত আজি অৰ্থাৎ বাইছ তাৰিখ আজি ঠিক আছে আজি বাইছ তাৰিখৰ দিনা আমি অফাৰ দিছিলোঁ যে যদি তোমালোকে আজি ছাবস্ক্ৰিপশ্যন লোৱা তেন্তে ফিফটি পাৰ্চেণ্ট ডিছকাউণ্ট ঠিক আছে আজি যদি তোমালোকে ছাবস্ক্ৰিপশ্যন লোৱা ফিফটি পাৰ্চেণ্ট ডিছকাউণ্ট চ' ডেছক্ৰিপশ্যনত মই নম্বৰ মোৰ নম্বৰ দিয়া আছে চ' তোমালোকে যদি আজি ছাবস্ক্ৰিশ্যন ল'ব বিচৰা তেন্তে ডেফিনেটলি কণ্টেক্ট কৰিবা চ' আজিৰ বাবে অকল মানে ফিফটি পাৰ্চেণ্ট ডিছকাউণ্ট কালিৰ পৰা কিন্তু ছাবস্ক্ৰিপশ্যন কোৰ্চৰ ফি আকৌ নশ নিৰান্নব্বৈ টকা হৈ যাব ঠিক আছে চ' ইফ এনি ওৱান ইণ্টাৰেষ্টেড টু জইন আৱাৰ ছাবসক্ৰিপশ্যন ক'ৰ্চ দেন প্লিজ কল কণ্টেক্ট আছ থ্ৰু দ্য কণ্টেক্ট নম্বৰ গিভেন ইন দ্য ডেছক্ৰিপশ্যন অ ৰাইট চ' আমাৰ এইটি নাইন ষ্টুডেণ্টছ জইন কৰিছে অলৰেডি চ' তোমালোকে ক্লাছেছ শ্বেয়াৰ কৰি দিবা আৰু কালিৰ পৰা কিন্তু ক্লাছে চেপাৰেট হৈ যাব ছাবস্ক্ৰিপশ্যন ক'ৰ্চৰ বেলেগ আৰু আগতে লোৱাখিনি ডিচকাউণ্ট নাপায় এইটো এটা আমাৰ মানে এদিনৰ বাবে এদিন বুলি ক'লে এদিনৰ নহয় একচুৱেলি আমি দুটাৰ পৰা দিছিলোঁ হয় ন দিনৰ দুপৰীয়া দুটাৰ পৰা সন্ধিয়ালৈকে দিছিলোঁ ঠিক আছে এই সন্ধিয়া মানে ৰাতিলৈকে মই কণ্টিনিউ কৰিলোঁ ইমান সময়ৰ মাজত ল'ব লাগিব আদাৰৱাইজ আৰু নাপায় ঠিক আছে যদি কোনোবা জইন কৰা আফটাৰ ক্লাছ তোমালোকে কিন্তু কণ্টেক্ট কৰিবা ঠিক আছে কণ্টেক্ট কৰি ছাবিপশ্যন লৈ ল'বা আৰু ছাবস্ক্ৰিপশ্যন কৰ্চ আৰু যিটো মানে নাইন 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 অৰ্থাৎ নশ নিৰানব্বৈ টকাৰ ছাবছক্ৰিপশ্যন ক'ৰ্চ আৰু চাৰিশ পঞ্চাছ টকাৰ ছাবছক্ৰিশ্য়ন ক'ৰ্ছ চাৰিশ চৰি নিৰান্নব্বৈ টকা সেইটো দুটা কিন্তু একেলগে হ'ব ক্লাছ চ' ন' ডিফাৰেঞ্চিয়েট ক্লাছেছ পি ডি এফ অল ডেট উইল বি ছেইম ঠিক আছে চ' গতিকে ইফ ইণ্টাৰেষ্টেড এনি ওৱান চ' এদিনৰ বাবে এদিনৰ নহয় একচুৱেলি ছয় ঘণ্টামান তুমি ক'ব পাৰা ছয় ঘণ্টাৰ বাবে আমি ছাবস্ক্ৰিপশ্যন ক'ৰ্চ দিছিলোঁ ত' সেইটো হেৰি সুৰজ ভূমিকে পাইছে অ'কে দিয়া অ'কে অল ৰাইট এশ বাৰজনে জইন কৰিছে আজি আমি ডিছকাছ কৰিম প্ৰফিট এণ্ড লছ ঠিক আছে চ' প্ৰফিট এণ্ড লছ এটা ইম্পৰ্টেণ্ট আমাৰ টপিক হয় যিকোনো কম্পিটিটিভ এক্সামত তোমালোকে ইয়াৰ পৰা কুৱেশ্যন পাবাই যিকোনো তোমালোকে পি ভি এছ ইয়াৰ কুৱেশ্যনৰ পেপাৰ এখন উঠাই লোৱা ঠিক আছে ৰেণ্ডমলি যিকোনো কুৱেশ্যন পেপাৰ এখন উঠাই লোৱা তোমালোকে তাতে লাভ আৰু লোকচানৰ অংক এটলিষ্ট মিনিমাম এটা হ'লেও পাবা ঠিক আছে এটলিষ্ট মিনিমাম এটা হ'লেও পাবা যিকোনো কম্পিটিটিভ এক্সামৰ পেপাৰ উঠাই লোৱা চ' আজি আমি মাষ্টাৰ ক্লাছত তোমালোকক গোটেইখিনি শিকাই দিম আৰু আমি ইয়াতে আঠটা ফৰ্মুলাৰ কথা ডিছকাছ কৰিম ঠিক আছে আঠটা ফৰ্মুলা দিম আঠটা সূত্ৰ দিম আজিৰ ক্লাছত চ' আঠটা সূত্ৰৰ সূত্ৰৰ সহায়ত তুমি যিকোনো প্ৰফিট এণ্ড লছৰ মেটচ কৰিব পাৰিবা ঠিক আছে অল ৰাইট ছাবস্ক্ৰিপশ্যন ক'ৰ্চত ডেফিনেটলি কিবা বেলেগ দিব হ'বই বেলেগ কিবা হ'বই ছাবছক্ৰিপশ্যন ক'ৰ্চত ডেফিনেটলি কিন্তু তোমালোকৰ ফ্ৰী ক'ৰ্চত পাই যাবা ফ্ৰী কোৰ্চত এনেকুৱা নহয় যে মই একো নে শিকাওঁ ফ্ৰী কোৰ্চতো শিকাই থাকিম ছাবস্ক্ৰিপশ্যন কৰ্চটো শিকাই থাকিম আৰু লগতে তোমালোকৰ ইংলিছৰ ভিডিঅ'বিলাকো মানে পাই থাকিবা ঠিক আছে একচুৱেলি আমাৰ অফলাইন ক্লাছ থকাৰ বাবে আমাৰ তিনিটা তিনিটাকৈ অফলাইনৰ বেচ চলি আছে সাতটা বজাত চলি আছে দহটা বজাত চলি আছে আৰু তিনিটা বজাত চলি আছে তিনিটা বেচ চলি থকাৰ বাবে আমাৰ কিন্তু ক্লাছেছবিলাক অলপ মানে মেইনটেইন কৰাত অসুবিধা হৈছে যদিও তোমালোকৰ মই একদম সঠিক সময়ত আঠটা বজাৰ পৰাই কিন্তু ক্লাছেছ ষ্টাৰ্ট কৰিছোঁ এতিয়া ছাবস্ক্ৰিপশ্যন পাই যাবা অফাৰ এতিয়া ছাবস্ক্ৰিপশ্যন পাই যাব অফাৰ আজি বাইছ তাৰিখ ঠিক আছে বাইছ পাঁচ টু টু এইটো ডেটত ঠিক আছে কোনোবা যদি ষ্টুডেণ্ট এইটো এইটো চাগে কালি চাব ভিডিঅ'টো তাৰপিছত আকৌ ক'ৰবাত ছাবস্ক্ৰিপশ্যন লাগে মানে হেৰি লাগে অফাৰ লাগে তেতিয়া কিন্তু নহ'ব হা এইটো ডেট মই উল্লেখ কৰি দিছোঁ অল ৰাইট অ'কে দিয়া অ'কে দিয়া অ'কে দিয়া ঠিক আছে এশ বাৰজন জইন কৰিছে আজি আমি ধুনীয়াকৈ প্ৰফিট এণ্ড লছৰ কিন্তু গোটেই ফৰ্মুলবিলাক পঢ়ি ল'ম ঠিক আছে মই আঠটা ফৰ্মুলা দিম তোমালোকক এই আঠটা ফৰ্মুলা তোমালোকে বহীত নোট ডাউন কৰি ল'বা ঠিক আছে ফৰ্মুলা দিম অফাৰটো তোমালোকে পাই যাবা আজি ৰাতিলৈকে আজি ৰাতি যেতিয়ালৈকে কৰা তোমালোকে কৰিবা আৰু ৰাতি বেছি ৰাতি নকৰিবা আৰু হয় না বেছি ৰাতি নকৰিবা ত' আজি ৰাতি ক্লাছৰ আফটাৰ ক্লাছ তোমালোকে হেৰি কৰি ল'ব পাৰা ঠিক আছে ছাবস্ক্ৰিপশ্যনটো লৈ ল'ব পাৰা এনিৱে চোৱা আজি আমি ক্লাছ ষ্টাৰ্ট কৰিছো তেন্তে যদি অডিঅ' ভিডিঅ' ক্লিয়াৰ আছে ক্লাছ ষ্টাৰ্ট কৰিব লাগে তেন্তে য়েছ বুলি কোৱা অ'কে দিয়া অ'কে দিয়া চোৱা প্ৰথমতে আমি জানি ল'ব লাগিব যে প্ৰফিট এণ্ড লছৰ বেচিকবিলাক কি কি ঠিক আছে বেচিক টাৰ্মবিলাক কি কি সেইটো জানিব লাগিব চোৱা ইয়াতে তোমালোকে প্ৰথম টাৰ্মটো পাবা সেইটো হৈছে কষ্ট প্ৰাইচ ঠিক আছে কষ্ট প্ৰাইচ তোমালোকে পাবা কষ্ট প্ৰাইচ মানে হৈছে তোমাৰ কি কিনা দাম ঠিক আছে কিনা দাম কষ্ট প্ৰাইচ মানে হৈছে কিনা দাম চোৱা কিনা দাম মানে একচুৱেলি কি হয় ছাপ'জ এজন ব্যক্তিয়ে এজন ব্যক্তিয়ে কিবা বস্তু এটা কিনি আনিছে দোকানৰ পৰা এই যে দহ টকাত কিনি আনিল সেইটো কি হ'ব কিনা চি পি বুলি কওঁ কষ্ট প্ৰাইজ বুলি কওঁ ঠিক আছে ত' এতিয়াৰ পৰা আমি যেতিয়াই কিনা দাম শব্দটো ব্যৱহাৰ কৰিব লাগিব তাত কিন্তু আমি তাতে কিন্তু আমি চি পি ব্যৱহাৰ কৰিম ঠিক আছে তাতে কিন্তু আমি চি পি ব্যৱহাৰ কৰিম অ

তুমি আকৌ বিক্ৰী কৰিবা যেতিয়া যি দামত বিক্ৰী কৰিবা তাক আমি কি বুলি ক'ম এছ পি অৰ্থাৎ চেলিং প্ৰাইচ ঠিক আছে অৰ্থাৎ বেচা দাম তেনেহ'লে কিনা দাম মানে আমাৰ চি পি আৰু বেচা দাম মানে আমাৰ বেচা দাম মানে বেচা দাম মানে হৈছে এছ পি ঠিক আছে কিনা দাম মানে চি পি আৰু বেচা দাম মানে হৈছে এছ পি ঠিক আছে ত' এতিয়াৰ পৰা আমি যিকোনো টাৰ্ম ইউজ কৰিলে অৰ্থাৎ কিনা দাম আৰু বেচা দামৰ ঠাইত কিন্তু আমি কি কৰিম চি পি আৰু এছ পি ইউজ কৰিম তোমালোকে সেইটো মানে অভ্যাস কৰি ল'বা কাৰণ চোৱা অলপ অলপ তোমালোকে ইংলিছৰ সৈতে অলপ মানে চিনাকি হ'বা বা ইংলিছত পঢ়া অলপ ট্ৰাই কৰিবা কাৰণ কি যিবিলাক হাই ষ্টাণ্ডাৰ্ডৰ কিতাপ হয় ন হাই ষ্টাণ্ডাৰ্ডৰ কিতাপবিলাক কিন্তু গোটেই ইংলিছত থাকে হয় না মই অলৰেডি ভিডিঅ' এখন বনাই দিছোঁ কি কি কিতাপ পঢ়িব লাগে চ' গতিকে তোমালোকে যিবিলাক মানে অলপ ষ্টাণ্ডাৰ্ড কিতাপ হয় সেইবিলাক ইংলিছতে পাবা চ' গতিকে তোমালোকে ইংলিছত অলপ মানে বস্তুখিনি বুজি ল'বা ছেলিং প্ৰাইচ আৰু মানে কিনা দাম কষ্ট প্ৰাইচ আমি বুজি পালোঁ অল ৰাইট এশ বিয়াল্লিছজনে জইন কৰিছে আৰু তোমালোকে ক'ৰ ক'ৰ পৰা জইন কৰিছা কাইণ্ডলি জনাই দিবা কোন কোন ডিষ্ট্ৰিক্টৰ পৰা হয় চবে জনাবা নিউ জইনিং চ' নতুনকৈ জইন কৰিছা ইণ্টাৰেষ্টিং ভাল লাগিছে থেংক ইউ থেংক ইউ ছ' মাচ অ'কে কামৰূপ কামৰূপ তিনিচুকীয়া ধুবুৰী আচ্ছা কাছাৰ তাৰপিছত ধুবুৰী ডিষ্ট্ৰিক্ট আমাৰ চেণ্টাৰ বাৰু ধুবুৰী ডিষ্ট্ৰিক্ট বিলাচীপাৰাতে হয় তিনিচুকীয়া চিৰাং বিশ্বনাথ হোজাই লখিমপুৰ তাৰপিছত নগাঁও ওদালগুৰি মই চাবই পৰা নাই ইমান স্পীডত চবেই কমেণ্ট কৰি আছে দিয়া তাৰপিছত হাইলাকান্দি লক্ষীম লখিমপুৰ ডিব্ৰুগড় তাৰপিছত বৰপেটা কোকৰাঝাৰ দৰং চব ডিষ্ট্ৰিকৰে ষ্টুডেণ্টছ আছে বি এল পি বি এল পি বুলি ক'লে বিলাচীপাৰা বুজাই ঠিক আছে অল ৰাইট দিয়া তামোলপুৰ অ'কে দিয়া অ'কে দিয়া নীল ফ্ৰম বিলাচীপাৰা আমাৰ কোচিং চেণ্টাৰ বিলাচীপাৰাৰে হয় অ'কে বৰপেটাৰ পৰা তামুলপুৰৰ পৰা অ'কে ধুনীয়া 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 ঠিক আছে ধুনীয়া চ' এতিয়া আমি ফৰ্মুলা তোমালোকে পেন পেপাৰ ৰেডি কৰিছা ন চ' পেন পেপাৰ লিখি লোৱা ধুনীয়াকৈ তেজপুৰ অঁ তেজপুৰ ধুনীয়া বাক্সাৰ পৰা তেজপুৰ বহুত ধুনীয়া ঠাই তেজপুৰ দিয়া মই গৈছিলোঁ নিজেও অ'কে দিয়া ফোন কৰি আছে বাৰ বাৰ ছাবস্ক্ৰিপশ্যন ল'ব চাগে দিনত প্ৰায় দুশৰ ওপৰত কল আহি থাকে হয় নিজে মই মেইনটেইন কৰিব লগা হয় চ' এনিৱে ছয়গাঁওকে দিয়া শিৱসাগৰ য হোজাই নগাঁও দিয়া দিয়া ধুনীয়া ধুনীয়া অঁ চবে ভালে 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 আছা ন ভালকৈ প্ৰিপেৰেশ্যন কৰিবা দিয়া ঠিক আছে অ'কে অ'কে আফটাৰ আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট এক্সামৰ পিছত গোটেইখিনি মানে জিলাত যাম ঠিক আছে তোমালোকৰ হেৰিত যাম লগ পাম তেতিয়া এনিৱে চ' তোমালোকে কাইণ্ডলি শ্বেয়াৰ কৰি দিবা আৰু ন'টছ কৰি যাবা ঠিক আছে এতিয়া চোৱা প্ৰফিট মানে কি চম কনচেপ্ট ক্লিয়াৰ প্ৰফিট কি যেতিয়া আমাৰ কি হয় কিনা দামটো কম হয় বেচা দামটো বেছি হয় তাক আমি কি বুলি কওঁ প্ৰফিট বুলি কওঁ ঠিক আছে কিনা দামটো কম হয় কোনোবা এটা বস্তু তুমি ধৰা এইটো পেন এই পেনটো তুমি কিনি আনিছা কিমান দামত কিনি আনিছা চাৰি টকাত কিনি আনিছা হে না চাৰি টকাত কিনিছা চাৰি টকাত কিনি আনি কিমান দামত বিক্ৰী কৰিলে পাঁচ টকাত বিক্ৰী কৰিলা চাৰি টকাত কিনি আনি পাঁচ টকাত বিক্ৰী কৰাত তোমাৰ এক টকা লাভ কৰিব একদম চিম্পল ভেৰিফিট হ'ল হয় ন এইটো প্ৰফিট হ'ল ঠিক আছে আৰু যদি হেৰি হয় চাপ'জ তুমি পাঁচ টকাত কিনিছা চাৰি টকাত বিক্ৰী কৰিছা তেন্তে কি হ'ব লছ হ'ব হয় না অ'কে ছাৰ তোমাক পেন দেখাই আছো তোমালোকক এটা ইণ্টাৰেষ্টিং এটা পেন দেখাইছো ৰ'বা মই কেতিয়াবা এটা ভিডিঅ' বনাই দিম তোমালোকক ঠিক আছে এইটো এই পেনটো কোনোবাই চাইছা নেকি আগতে এইটো এক্সোৱেলি একচুৱেলি ওৱান এম এম পেন বুলি কয় ঠিক আছে দিছ পেন ইজ স্পেচিয়েলি ডিজাইন ফৰ ওৱ এম আৰ ফিলিং ঠিক আছে মই এটা ভিডিঅ' বনাই দিম ইয়াৰ স্পেচিয়েলিটিৰ ওপৰত ঠিক আছে অ'কে দিয়া আমাৰ যিবিলাক অফলাইনৰ কোচিং ষ্টুডেণ্টছবিলাক হয় আমি চবকে কিন্তু এইটো পেন হেৰি কৰোঁ ছাজেষ্ট কৰোঁ মানে আমি নিজৰ ফালৰ পৰাই ক্লাছৰ শেষৰ দিনা এইটো এইটো পেন আমি কি কৰোঁ এজ এ গিফ্ট হিচাপে দিওঁ এইটো ওৱান এম এম পেন হয় মই ইয়াৰ ওপৰত এটা ভিডিঅ' বনাই দিম তোমাৰ স্পেচিয়েলিটিৰ ওপৰত ওৱান এম এম পেন হয় ধুনীয়াকৈ অ' এম আৰ ফিল আপ কৰিব পাৰি চ' তোমালোকে আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ যি এক্সাম হ'বলগীয়া আছে তাৰ আগত কিন্তু এইটো পেন লৈ ল'বা চবে ঠিক আছে অ'কে দিয়া এইটো তোমালোকে হেৰি অনলাইনতো পাবা বা তোমালোকৰ আশে পাশে যদি দোকান আছে দোকানত দোকানীক ক'লে আনি দিব ধুনীয়াকৈ ওৱান পেন বুলি কয় ঠিক আছে হ'ব দিয়া চ' কেতিয়াবা বুজাই দিম তোমালোক মানে বস্তুটো কেনেকুৱা হয় একচুৱেলি অ'কে চোৱা যেতিয়া আমাৰ কি হয় এছ পি অৰ্থাৎ আমাৰ কি ছেলিং প্ৰাইচ বেছি হয় আৰু কিনা দাম কম হয় অৰ্থাৎ এছ পি আমাৰ চি পি আমাৰ কম হয় তেতিয়া তাক আমি কি বুলিব পাৰো সেইটো ডেফিনেশ্যন বুলি কয় গুৱাহাটীত আপোনালোকৰ ব্ৰাঞ্চ নাই আমাৰ ব্ৰাঞ্চ গুৱাহাটীত নাই আমাৰ বিলাচীপাৰাতে হয় অনলাইন মাধ্যমত গোটেই অসমত আছে বাৰু দিয়া কিন্তু আমাৰ মানে অফলাইন বিলাচী পাৰাত হয় ধুবুৰী চ' এছ পি ইজুকেল টু মানে আমাৰ এছ পি গ্ৰেটাৰ দেন যেতিয়া চি পি হয় তেতিয়া আমাৰ কি হয় প্ৰফিট হয় তেতিয়া আমাৰ কি হয় প্ৰফিট হয় ঠিক আছে অ'কে দিয়া এতিয়া লছ তাৰ একজেক্টলি অপ'জিট একজেক্টলি অপ'জিট আমাৰ কি হ'ব লছ হ'ব হয়নে নাই যেতিয়া আমি বস্তু এটা বেছি দামত কিনিম হয় ন ক্লাছ টাইম চেঞ্জ ঠিক আছে বাৰু এইটো লৈ পিছত আলোচনা কৰিম দিয়া চোৱা এতিয়া আমাৰ কি লছ লছ কেতিয়া চোৱা যেতিয়া আমাৰ কি হ'ব যেতিয়া আমাৰ বস্তু এটাৰ কিনা দাম বেছি হ'ব হয় নে নাই যেতিয়া আমাৰ চি পি বেছি হ'ব আৰু কি হ'ব এছ পি কম হ'ব তেতিয়া আমাৰ লছ হ'ব এতিয়া একদম সাধাৰণ কথা চি পি বেছি হ'ব এছ পি কম হ'ব তেতিয়া আমাৰ লছ হ'ব হয় নে নাই অ'কে দিয়া ত' লছৰ ক্ষেত্ৰত আমি কি কৰোঁ অলপ চি পিৰ পৰা এছ পি মাইনাছ কৰোঁ এইটো মনত ৰাখিবা আৰু লাভৰ ক্ষেত্ৰত আমি এছ পিৰ পৰা চি পি মাইনাছ কৰোঁ ঠিক আছে ইজল টু প্ৰফিট আৰু ইজকুৱেল টু লছ এইটো তোমালোকে মনত ৰাখিবা ঠিক আছে অ বাক্সা চেণ্টাৰ এটা খুলিব ঠিক আছে হ'ব দিয়া চ' এইখিনি ধুনীয়াকৈ তোমালোকে বুজি ল'লা এইটো একদম বেছিকৈ তোমালোকে আগৰ পৰাও জানা এইবিলাক কথা হয় না এতিয়া আমি ডাইৰেক্ট গুচি যাম ফৰ্মুলাৰ ফালে ঠিক আছে এতিয়া আমি ফৰ্মুলা লৈ আলোচনা কৰিম চোৱা ফৰ্মুলাটো মই বাৰু ইয়াতে ডিছকাছ কৰি দিছোঁ ইয়াতে লিখি দিছোঁ ঠিক আছে ত' দুটা ফৰ্মুলা তোমালোকে পালা এক নম্বৰ ফৰ্মুলা আমাৰ কি প্ৰফিট প্ৰফিট ইজ ইকুৱেল টু নোট ডাউন কৰি যাবা এছ পি মাইনাছ চি পি এটা ফৰ্মুলা দুই নম্বৰ ফৰ্মুলা লছ লছ ইজ ইকুৱেল টু কি হ'ল আমাৰ চি পি মাইনাছ এছ পি দুটা ফৰ্মুলা হৈ গ'ল এতিয়া তিনি নম্বৰ ফৰ্মুলা ডেট ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট এইটো ভেৰি ভেৰি ইম্পৰ্টেণ্ট হয় এইটো ধুনীয়াকৈ নোট কৰিবা চাপ'জ এতিয়া চাপ'জ তুমি এটা বস্তু কিনি আনিছা কিমান আৰু তিনিশ টকাত তুমি এজন দোকানী তিনিশ টকাত কিবা এটা বস্তু কিনি আনিছা পাঁচশ টকাত বিক্ৰী কৰিছা তিনিশ টকাত কিনি আনি পাঁচশ টকাত বিক্ৰী কৰিছা এতিয়া তোমাক যদি কোনোবা প্ৰশ্ন কৰে যে সৎ কৰা লাভ কিমান হয় ন ফিফটি পাৰ্চেণ্ট থাৰ্টি পাৰ্চেণ্ট হোৱাট এভাৰ শতকৰা লাভ মানে পাৰ্চেণ্টেজ হিচাপে তুমি কিমান লাভ কৰিছা এশ টকাৰ বিপৰীতে তোমাৰ লাভ কিমান হৈছে তেন্তে তুমি কেনেকৈ ওলাবা চোৱা শতকৰা লাভৰ বাবে আমি ফৰ্মুলাটো এনেকৈ লিখিব লাগিব শতকৰা লাভৰ ফৰ্মুলাটো আমাৰ কেনেকৈ লিখিব লাগিব চোৱা নোট ডাউন কৰিবা তোমালোকে শতকৰা লাভৰ ফৰ্মুলা হৈছে প্ৰফিট পাৰ্চেণ্ট ঠিক আছে প্ৰফিট পাৰ্চেণ্ট বা গেইন পাৰ্চেণ্ট প্ৰফিটক কেতিয়াবা গেইন বুলিও কোৱা হয় ঠিক আছে প্ৰফিট পাৰ্চেণ্ট ইজ ইকুৱেল টু ওপৰত হ'ব প্ৰফিট মানে কিমান প্ৰফিট কৰিছে ঠিক আছে প্ৰফিট ডিভাইডেড বাই চি পি ইন টু হাণ্ড্ৰেড এইটো হৈছে আমাৰ প্ৰফিট পাৰ্চেনৰ ফৰ্মুলা তোমালোকে নোট ডাউন কৰিবা প্ৰফিট পাৰ্চেণ্ট ইজ ইকুৱেল টু প্ৰফিট ডিভাইডেড বাই চি পি ইন টু হাণ্ড্ৰেড মোৰ নাম ৰাজা শত্ৰধৰ হয় ঠিক আছে তোমাৰ নাম মোৰ নাম তোমালোকৰ নাম অ সুস্মিতা সিনহা চবে চাই আছে বাৰু সবে কিন্তু কমেণ্ট চাই আছে দিয়া সুস্মিতা সিনহা ৰাইট দিয়া অকে চ' প্ৰফিট পাৰ্চেণ্ট প্ৰফিট পাৰ্চেণ্টিড বাই চি পি ইন টু হাণ্ড্ৰেড চিমিলাৰলি লছ পাৰ্চেণ্ট লছ পাৰ্চেণ্ট কেনেকুৱা কেনেকৈ ওলাবা কোনোবা এটা বস্তু তুমি পাঁচশ টকাত কিনি আনিছা চাৰিশ টকাত বিক্ৰী কৰিছা তেন্তে তোমাৰ হ'ল কিমান শতাংশ লছ হ'ল তেনেহ'লে লছ পাৰ্চেণ্ট ইজ ইকুৱেল টু লছ ডিভাইডেড বাই চি পি এই ক্ষেত্ৰতো চি পি ঠিক আছে ইন টু হাণ্ড্ৰেড ঠিক আছে ছাবসক্ৰিপশ্যন ক'ৰ্চ ল'লে আমাৰ ফৰ্মুলা তোমালোকে নোট কৰিলা এতিয়া এইদৰে তুমি তোমালোকে এটা ডিজাইন বনাই লোৱা ঠিক আছে এইদৰে লিখা মই যিদৰে দি আছো তেনেকে লিখা এইদৰে লিখিবা ঠিক আছে এইদৰে আচ ফালি মানে আচ টানি লোৱা তাৰপিছত লিখিবা কি কৈছে যে কোনোবা এটা বস্তু কিনিছে কিমান দামত ঠিক আছে এই মাউছখন মই পাঁচশ টকাত কিনিছো এই পাঁচশ টকাত কিনাৰ পিছত মই পাঁচ শতাংশ লাভত বিক্ৰী কৰিছো টকাত মাউছটো কিনি মই পাঁচ শতাংশ লাভত বিক্ৰী কৰিছো তেন্তে মই কিমান দামত মাছটো বিক্ৰী কৰিলো হয় ন বা এতিয়া কেতিয়াবা এনেকুৱা ক'ব পাৰে যে মই পাঁচশ টকাত মাউছটো কিনাৰ পিছত মই দহ শতাংশ লোকচানত বিক্ৰী কৰিব লগা হ'ল তেন্তে মই কিমান দামত বিক্ৰী কৰিলোঁ তেনেহ'লে চোৱা মই কি মানে কি ফৰ্মুলা ইউজ কৰিব লাগিব চোৱা ইয়াতে বেচা দাম মানে কি এছ পি এছ পি ওলাব লাগে আমাৰ কি দিয়া আছে কিনা দাম দিয়া আছে আৰু প্ৰফিট পাৰ্চেণ্ট দিয়া আছে এই ক্ষেত্ৰত ফৰ্মুলা হ'ব এনেকুৱা হাণ্ড্ৰেড প্লাছ প্ৰফিট পাৰ্চেণ্ট ডিভাইডেড বাই হাণ্ড্ৰেড ইন টু চি পি ঠিক আছে চি পি মানে কিনা দাম ইয়াতে প্ৰফিট পাৰ্চেণ্ট কিমান আমাৰ মানে হেৰি হ'ল প্ৰফিট হ'ল আৰু এই ফৰ্মুলাৰ হাণ্ড্ৰেড হাণ্ড্ৰেড ঠিক আছে এইটো এই ফৰ্মুলাটো তোমালোকে লিখি লোৱা একেদৰে এটা বস্তু আমাৰ কিনা দাম কিবা এটা আছে লছো হ'ব পাৰে বিক্ৰী কৰিলে হয়নে নাই ত' লছ হোৱাৰ ক্ষেত্ৰত তোমালোকে কিনা দাম কিদৰে ওলাবা তাৰ বাবে এছ পি ইজুকেল টু চোৱা ইয়াতে হাণ্ড্ৰেড আমি প্ৰফিটৰ ক্ষেত্ৰত প্লাছ কৰিছিলোঁ হেৰি লছ হ'লে আমাৰ লছ পাৰ্চেণ্ট মাইনাছ কৰিব লাগিব ডিভাইডেড বাই হাণ্ড্ৰেড ইন টু চি পি এয়া আছিল ফৰ্মুলা ঠিক আছে অল ৰাইট এতিয়া চোৱা নেক্সট আমাৰ চি পি চিপি আমি কেনেকৈ ওলাব লাগে এটা বস্তু বেচা দাম দি আছে মাউছটো মই বিক্ৰী কৰিছো চাপ'জ সাতশ টকাত মাছটো মই বিক্ৰী কৰিছোঁ এই মাছটো বিক্ৰী কৰি মই দহ শতাংশ লাভ হৈছে তেন্তে মই মাউছটো কিমান দামত কিনিছিলোঁ বা মা মাউছটোৰ কিনা দাম কিমান তেনেহ'লে সেইটো কেনেকৈ আমি ওলাব পাৰিম চ' সেইটো আমি ওলাব পাৰিম চোৱা চি পি ইজ ইকুৱেল টু হাণ্ড্ৰেড ডিভাইডেড বাই হাণ্ড্ৰেড প্লাছ প্ৰফিট পাৰ্চেণ্ট হাণ্ড্ৰেড প্লাছ প্ৰফিট পাৰ্চেণ্ট প্ৰফিট হ'লে প্লাছ হয় ইন টু এছ পি এয়া ফৰ্মুলা আৰু চিমিলাৰলি চি পি ইজু কিন্তু যদি লছ হয় তেনেক্ষেত্ৰত আমি কি কৰিব লাগিব হাণ্ড্ৰেড ডিভাইডেড বাই হাণ্ড্ৰেড মাইনাছ লছ পাৰ্চেণ্ট ইন টু এছ পি চবে ফৰ্মুলা লিখা লিখাৰ পিছত য়েছ বুলি কোৱা যায় লিখা হৈছে ছাৰ কি কৈছে বি টি লোফি চিৰিজ চং নাম ল'ব লাগে আজি ফাৰ্ষ্ট পালোঁ তোমাক এনিৱে নতুনকৈ যদি কোনোবা জইন হৈছে তেন্তে ডেফিনেটলি হেৰি কৰিবা ছাব মানে ছাবস্ক্ৰাইব কৰিব আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেলেগেন প্ৰেছ কৰি ৰাখিবা আৰু ভিডিঅ'বোৰ শ্বেয়াৰ কৰিবা ঠিক আছে ফৰ্মুলাকেইটা লিখা হৈ গ'ল চবৰে ফৰ্মুলাকেইটা লিখা হৈ গ'ল

সৰু বাচ্ছাৰ কুৱেশ্যন এইটো হয় এইটো কোৱাচোন কিমান হ'ব এ মেন বাইশ এন বাইছ আৰ্টিকেল ফ'ৰ ৰুপিচ থ্ৰী হাণ্ড্ৰেড তিনিশ টকাত এটা আৰ্টিকেল কিনাৰ পিছত তিনিশ টকাত এটা আৰ্টিকেল কিনাৰ পিছত নশ টকাত বিক্ৰী কৰিলে প্ৰফিট বা লছ প্ৰফিট হৈছে নে লছ হৈছে যদি প্ৰফিট হৈছে কিমান আৰু লছ হৈছে কিমান সেইটো তোমালোকে চবেই আনচাৰ কৰিব পাৰিবা কোৱা কিমান হ'ব কোৱা তিনিশ টকাত কিনিছে নশ টকাত বিক্ৰী কৰিছে প্ৰফিট কিমান হ'ব আমি কি জানো প্ৰফিটেল টু ছশ টকাৰ প্ৰফিট প্ৰফিট পাৰ্চেণ্ট বুলিলিটোৱে অনলিট ইজুৱেল সৰু বাচ্ছাক যদি আমি অংক কৰা এনেকুৱা অংক দিওঁ ঠিক আছে একদম বেছিক দিয়া ঠিক আছে অল ৰাইট মানে হেৰি এটা একদম বাচ্ছাৰ অংক ঠিক আছে এতিয়া দুই নম্বৰ লৈছো আমি ঠিক আছে দুই নম্বৰ কুৱেশ্যন লৈছো দিয়া দুই নম্বৰ কুৱেশ্যন এনেকুৱা আছে চোৱা এইটো আহি গ'ল আমাৰ

চোৱা কিমান দামত কিনিছে কিনা দাম আমাৰ কি কিনা দাম আমাৰ কি পাইছিলোঁ আমি চি পি চি পি হৈছে পঞ্চাছ আৰু বেচা দাম মানে আমাৰ এছ পি এছ পি হৈছে চেভেন ফিফটি এতিয়া আমি জানো কি বেচা দাম যদি বেছি হয় তেন্তে প্ৰফিট হয় প্ৰফিট কিমান হ'ল আমাৰ প্ৰফিট কিমান হৈছে চোৱা টুৱেণ্টি ফাইভ ৰুপিচ প্ৰফিট হৈছে এতিয়া টুৱেণ্টি ফাইভ ৰুপিজ যদি প্ৰফিট হৈছে প্ৰফিট সোধা নাই আমাক আমাক সুধিছে প্ৰফিট পাৰ্চেণ্ট ত' প্ৰফিট পাৰ্চেণ্ট ইজুকেলটো কি প্ৰফিট ডিভাইডেড বাই চি পি ইন টু হাণ্ড্ৰেড হয়নে নাই ত' এতিয়া চোৱা বঢ়াই দিয়া ভেলুবিলাক প্ৰফিট কিমান হৈছে আমাৰ প্ৰফিট হৈছে টু টুৱেণ্টি ফাইভ টুৱেণ্টি ফাইভ চি পি আমাৰ কিমান কিমান দামত আমি কিনিছিলোঁ আমি কিনিছিলোঁ পঞ্চাছ টকাত আৰু ইন্টু হাণ্ড্ৰেড এই তুমি কটা কটি কৰিব পাৰি পঞ্চাছ এগুণ পঞ্চাছ পঞ্চাছ দুগুণ এশ এতিয়া পঞ্চাছ পঁচিছ আৰু দুই পূৰণ কৰিলে ফিফটি এই ফিফটি পাৰ্চেণ্ট হ'ব আমাৰ প্ৰফিট পাৰ্চেণ্ট বা গেইন পাৰ্চেণ্ট আমাৰ গেইন পাৰ্চেণ্ট হ'ব ফিফটি পাৰ্চেণ্ট শিখামণি কলিতাৰ এনচাৰ কৰিছে ফিফ্টি পাৰ্চেণ্ট জন্তিমণি কলিতাৰ এনচাৰ কৰিছে ফিফটি পাৰ্চেণ্ট ছিক্সটি ছিক্স পইণ্ট ছিক্স ছিক্স পাৰ্চেণ্ট বুলি কৈছে জুহি জুহি ভূমিক নহয় দিয়া ভুল হৈছে জুহি ভূমিক ছিক্সটি ছিক্স পাৰ্চেণ্ট বুলি কৈছে নহ'ব ফিফটি পাৰ্চেণ্ট ইজ কাৰেক্ট এন্সাৰ অ'কে ওৱান ফিফটি নাইন ষ্টুডেণ্টছ জইন কৰিছে আমি যেতিয়া লাইভ কৰি আছিলোঁ মানে ক্লাছ ষ্টাৰ্ট কৰাৰ আগতে মই কিন্তু ছাবস্ক্ৰাইবাৰ পাইছোঁ আমাৰ ছামথিং এঘাৰ হাজাৰ চামথিং আমি ছাবস্ক্ৰাইবাৰ পাইছোঁ ঠিক আছে চ' তোমালোকে এঘাৰ হাজাৰ এশ কিমান বা আছিলে ত' আফটাৰ লাইভ মানে লাইভ শেষ হোৱালৈকে আমি যাতে এঘাৰ হাজাৰ পাঁচশমান পাই যাওঁ চব কাইণ্ডলি তোমালোকে চবে শ্বেয়াৰ কৰিবা আৰু ছাবস্ক্ৰাইব কৰিবা ঠিক আছে অ'কে অ'কে মই গোটেইখিনি কৰাই দিম কিন্তু আজি প্ৰফিট এণ্ড লছৰ মেক্সিমাম টাইপৰ যিবিলাক কুৱেশ্যন আহে গোটেইবিলাক মই কৰাই দিম ঠিক আছে অ'কে দিয়া এইটো হৈ গ'ল এতিয়া তিনি নম্বৰ কুৱেশ্যন ছোৱেচন নম্বৰৰ সৈতে তোমালোকে এনচাৰ কৰিবা ইয়াতে মই অপশ্যনকেইটা লোৱা নাই ঠিক আছে অপশ্যনকেইটা লোৱা নাই তোমালোকে নিজে এনচাৰ কৰিবা অপশ্যনকেইটা মই লোৱা নাই ঠিক আছে তোমালোকে নিজে কেলকুলেট কৰিবা চোৱা এ পাৰ্চন বাই এ চাইকেল ফ'ৰ ৰুপিজ ফ'ৰ ফিফটি অৰ্থাৎ চি পি কিমান ইয়াতে কিনিছে কিমান দামত ফ'ৰ ফিফটিত কিনিছে আৰু ফ'ৰ এ বাট বিকজ অফ চাৰ্টেইন আৰ্জেঞ্চি কিবা এটা বস্তু কিনাৰ পিছত কেতিয়াবা এনেকুৱা হয় ন যে বস্তুটো বিক্ৰী কৰিব লাগে পইচাৰ কিবা নাটনি হৈ যায় হয়নে তো তেনেকুৱা ক্ষেত্ৰত ব্যক্তিজনে কি কৰিলে বিক্ৰী বিক্ৰী কৰিব লগা হয় বাই চাইকেল চাইকেলখন কিমান দামত বিক্ৰী কৰিলে তিনিশ পঞ্চাছ টকাত এতিয়া তিনি চাৰিশ পঞ্চাছ টকাত বাৰু চাইকেল নাপায় এইটো জাষ্ট এক্সাম্প'ল লোৱা হৈছে হয় না আজি পৰা প্ৰায় চল্লিশ বছৰমান আগতে চাগে পাইছিলে চাৰিশ পঞ্চাশ টকাত চাইকেল এখন এতিয়া চোৱা উম এতিয়া ইয়াৰ আহ শেষত আৰু এটা জিৰ' বহালাও নহব হয় না চাৰি হাজাৰ টকাটো ভাল চাইকেল নাপায় এতিয়া দহ হাজাৰ বাৰ হাজাৰ পোন্ধৰ হাজাৰ মানেহে চাইকেল আহে এটা ভাল হয় না এনিৱে চোৱা এতিয়া কিনা দাম কিমান আছিল কিনা দাম আছিল চাৰিশ পঞ্চাছ টকা বিক্ৰী কৰিলে কিমান দামত তিনিশ পঞ্চাছ টকা ডেফিনেটলি লছ হ'ল কিমান লছ হ'ল লছ হ'ল আমাৰ এশ টকা লছ হ'ল হয় ন তেন্তে আমাৰ লছ পাৰ্চেণ্ট ওলাব লাগে ফাইন দা লছ পাৰ্চেণ্ট লছ পাৰ্চেণ্ট ইজল টু কি লচ লছ ডিভাইডেড বাই চি পি ইন টু হাণ্ড্ৰেড লছ ডিভাইডেড বাই চি পি ইন টু হাণ্ড্ৰেড কৰি দিয়া লছ কিমান হ'ব আমাৰ এশ টকা লছ হৈছে এইফালে আমাৰ কিনিছো কিমান দাম চাৰিশ পঞ্চাছ টকা ইন টু হাণ্ড্ৰেড কৰা এই জিৰ' এই জিৰ' আমি কাটি দিব পাৰো পাঁচ পাছেৰে কাটিব পাৰি পাঁচ ন গুণ পয়চলি গুণ পঞ্চাশ তেনেহলে আমাৰ দুশ ডিভাইডেড বাই নাইন এইটো আমাৰ আছিল আহিল এইটো এটা আমাৰ অপকৃত ভগ্নাংশত আছে এইটো তোমালোকে মিশ্ৰ ভগ্নাংশত বনাই দিব পাৰিবা ঠিক আছে এইটো অপকৃত ভগ্নাংশত আছে তোমাৰ এই ধৰণৰো থাকিব পাৰে কেতিয়াবা বা মিশ্ৰ ভগ্নাংশতো থাকিব পাৰে টুৱেণ্টি টু পইণ্ট টু টু টুৱেণ্টি টু পইণ্ট টু টু একো নকৰিবা জাষ্ট তোমালোকে লছ কিমান হৈছে সেইটো ওলাবা লছ কিমান হৈছে এশ টকা লছ হৈছে কিনিছো কিমান দামত আৰু ইনটো হাণ্ড্ৰেড কৰি দিম বাছ ঝেক এতিয়া দুশ ডিভাইডেড বাই ন বাছ এইটো আহি গ'ল এনচাৰ আমাৰ ঠিক আছে ভেৰি গুড অ'কে এতিয়া আমি চাৰি নম্বৰ কুৱেশ্যন লৈছো চোৱা চাৰি নম্বৰ কুৱেশ্যন এতিয়া আমি আগত যি ফৰ্মুলিলাক কৰিলোঁ ন চি পি এছ পি প্ৰফিট পাৰ্চেণ্ট গেইন পাৰ্চেণ্ট আৰু তেনেকুৱা ফৰ্মুলবিলাক আহি গ'ল এতিয়া আমাৰ হা ত কৰাচোন কিমান হয় চাওঁ চোৱা ইয়াতে কিমান দিছে ফাইন ফাইন দা এছ পি অৰ্থাৎ আমাৰ বেচা দাম ওলাব দিছে এছ পি মানে আমাৰ বেচা দাম এছ পি মানে বেচা দাম চি পি ইজ চি পি মানে কিনা দাম তোমালোকে জানা কিনা দাম এতিয়া চোৱা চি পি দিছে আশী টকা আৰু বস্তুটো বিক্ৰী কৰি টুৱেণ্টি পাৰ্চেণ্ট লাভ হৈছে তেন্তে কিমান দামত বিক্ৰী কৰিছে চোৱা আমি এছ পি ওলাবলৈ হ'লে ফৰ্মুলা মই দি দিছোঁ ফৰ্মুলা কি আছে হাণ্ড্ৰেড প্লাছ প্ৰফিট পাৰ্চেণ্ট ডিভাইডেড বাই হাণ্ড্ৰেড ইনটু চি পি এয়া আছিলে ফৰ্মুলা তেনেহ'লে তোমালোকে বঢ়াই দিয়া হাণ্ড্ৰেড প্লাছ প্ৰফিট পাৰ্চেণ্ট কিমান টুৱেণ্টি পাৰ্চেণ্ট আৰু তলত হাণ্ড্ৰেড ইনটো তোমালোকে কি চি পি লিখিবা এইটি ইয়াতে এটা তোমালোকে ভুল নকৰিবা এই ভুলটো কি হৈছে পাৰ্চেণ্টেজ বুলি ক'লে তোমালোকে ইয়াতে আকৌ তলত এশ বুলি নিদিবা ঠিক আছে এই পাৰ্চেণ্টেজ বুলি ক'লে যিটো পাৰ্চেণ্টেজৰ আগৰ যিটো সংখ্যা থাকিব এইটো সেইটোৱে একেবাৰে বঢ়াই দিবা টুৱেণ্টি পাৰ্চেণ্ট বুলি ক'লে টুৱেণ্টি বঢ়াই দিবা ঠিক আছে আৰু তোমালোকে এক্সট্ৰাকৈ পাৰ্চেণ্ট দিব নালাগে ঠিক আছে এতিয়া কটাকটি কৰিলে কিমান আহে কটা কটি গ'লে কিমান আহে ইয়াতে এশ বিছ হৈ যায় ডিভাইডেড বাই হেৰি তাৰপিছত ইয়াতে আঠ থাকি যায় হয় নহয় ইনটু এইট সেইটো আমি কাটিলে নাইণ্টি ছিক্স আহিব এন্সাৰ চ' নাইণ্টি ছিক্স ইজ দ্য কাৰেক্ট এন্সাৰ অপচন চি নাইণ্টি ছিক্স ইজ দ্য কাৰেক্ট এন্সাৰ কাৰ্বি আংলঙৰ পৰা জইন কৰিছে শংকৰ দাস ভেৰি গুড অ'কে ক্লিয়াৰ হ'ল ক্লিয়াৰ হ'ল চবৰে অ'কে চোৱা এই ধৰণৰ প্ৰশ্নই আহে কিন্তু পৰীক্ষাত এই ধৰণৰ প্ৰশ্নই আহে আৰু এইবিলাকে কনফিউজ হৈ যায় ষ্টুডেণ্ট হয় না চ' গতিকে তোমালোকে প্ৰিপেৰেশ্যন কৰিবা বেছিকৰ পৰা মই এডভান্সখিনি কৰাই দিম দিয়া একো কথা নাই আৰু ছাবস্ক্ৰিপশ্যন ল'লেতো তোমালোকে ডেফিনেটলি আৰু বহুত কিবা কিবি জানিব পাৰিবা এতিয়া পাঁচ নম্বৰ কুৱেশ্যন এইটো মই নিজে কৈ নিদিওঁ তোমালোকে কৰিব লাগে এইটো মই নিজে কৈ নিদিওঁ এইটো তোমালোকে এনচাৰ কৰিব লাগে ওৱান ছিক্সটি চেভেন ষ্টুডেণ্ট জইন হৈ আছে এইটো তোমালোকে এন্সাৰ কৰিব লাগে মই জাষ্ট চাই থাকিম কোনে এনচাৰ ফাৰ্ষ্ট কৰে মই অবজাৰ্ভ কৰি আছো মই অবজাৰ্ভ কৰি আছোঁ হু কেন এনচাৰ দিছ ফাৰ্ষ্ট চি পি ওলাব লাগে চি পি মানে কিনা দাম ওলাব লাগে বেচা দাম দিয়া আছে আৰু প্ৰফিট পাৰ্চেণ্ট দিয়া আছে যোৰহাট যোৰহাটৰ পৰা দীপেন কোচ অ' এন জি চি কলনী অ'কে দীপেন সদায় সদায় জইন কৰিবা শিৱসাগৰৰ পৰা অ'কে দিয়া ছ' মই ধুবুৰীৰ পৰা ক্লাছ কৰিছোঁ ধুবুৰী বিলাচী পাৰা বিলাসীপৰা ধুবুৰী ডিষ্ট্ৰিক্ট হয় একচুৱেলি বিলাচীপৰা চাব ডিভিজন চ' তাৰে পৰা ক্লাছ কৰি আছোঁ যেতিয়া তোমালোকৰ হেৰি ডিষ্ট্ৰিকত যাম চিনি পাবা নে মোক চিনি পাবা তেতিয়া ছাৰো ক্লাছ লৈছিলোঁ অ'কে দিয়া এন্সাৰটো কৰিব লাগে এন্সাৰটো কৰিব লাগে মনোমিটাৰ অফিচিয়েল থাৰ্টি টু পইণ্ট ছেভেন এইট বুলি কৈছে এন্সাৰটো কৰিব লাগে বহুত গৰম ৰুমৰ ভিতৰত মই অলপ পানী অলপ খাই লওঁ ৰ'বা চোৱা চি পি ওলাব লাগে চি পি ইজুকেলটো চি পি ইজুকেলটো কি পাইছোঁ আমি চি পি ইজুকেলটো পাইছোঁ হাণ্ড্ৰেড ডিভাইডেড বাই হাণ্ড্ৰেড প্ৰফিট হ'লে প্লাছ প্ৰফিট পাৰ্চেণ্ট ইনটু এছ পি এছ পি আমাৰ কিমান দি আছে এছ পি দি আছে ফ'ৰ্টি ত' গতিকে ইয়াৰ এছ পি মানে পুলিচ নহয় কিন্তু এছ পি মানে চেলিং প্ৰাইচ ঠিক আছে হাণ্ড্ৰেড প্লাছ প্ৰফিট কিমান হৈছে পোন্ধৰ পাৰ্চেণ্ট আৰু ইয়াতে ফৰ্টি এতিয়া চোৱা ইয়াতে ওপৰত আমি পূৰণ কৰি দিলে ফ'ৰ হাণ্ড্ৰেড আহি যাব আৰু এইটো ওৱান ফিফটিন আহিব হয়নে এতিয়া এইটো ডিভাইড কৰি দিবা ডিভাইড কৰিলে এন্সাৰ আহি যাব থাৰ্টি টু পইণ্ট নহ'ব থাৰ্টি ফ'ৰ পইণ্ট ছেভেন এইট থাৰ্টি ফ'ৰ পইণ্ট ছেভেন এইট ইজ দ্য কাৰেক্ট এন্সাৰ এইটো ডিভাইড কৰিবা এইটো ভাগ কৰিলে আমাৰ এন্সাৰ পাই যাম এইটো ভাগ কৰিলে আমি এন্সাৰ পাই যাম অঁ ওৱান ছেভেণ্টি টু ষ্টুডেণ্টছে জইন কৰিছে চ' তোমালোকে কাইণ্ডলি শ্বেয়াৰ কৰি দিবা টু হাণ্ড্ৰেড আজি পাৰ হ'ব লাগে হয় ন এঘাৰ হাজাৰ ছাবস্ক্ৰাইবাৰ থকা চেনেল এখনত টু হাণ্ড্ৰেড ষ্টুডেণ্ট লাইভ আহিবই লাগে হয় ন আৰু পঁচিছজনমান লাইভ আহিলে হৈ যাব কাইণ্ডলি তোমালোকে তোমালোকৰ বন্ধু বান্ধৱীক শ্বেয়াৰ কৰি দিবা অল ৰাইট অল ৰাইট অল ৰাইট চবেই শ্বেয়াৰ কৰিবা আৰু লাইক কৰিবা এটা মই আফটাৰ ক্লাছেছ মই চাওঁ যে হেৰি দহটা পোন্ধৰটামান লাইক তেতিয়া অলপ মানে ডিচএপইণ্টেড হয় মানে বেয়া লাগে ন মানে এক ডেৰ ঘণ্টা ক্লাছ কৰাৰ পিছত যদি দহটা পোন্ধৰটা লাইক থাকে হা পিছত হৈ যায় বাৰু লাইক পিছত এশ ডেৰশ হৈ যায় তোমালোকে নিজৰ চাব পাৰা কিন্তু ডিউৰিং ক্লাছ তোমালোকে লাইক নকৰা অ'কে দিয়া মোৰ নেম ৰাজা চত্ৰুধৰ হয় অ'কে দিয়া অঁ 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 ইয়াতে ফ'ৰ হাণ্ড্ৰেড ন ফৰ্টি ইনটো এটা জিৰ' হ'ব দিয়া এটা এটা জিৰ' হ'ব দিয়া একো নাই দিয়া অ'কে অ'কে ঠিক আছে থাৰ্টি ফ'ৰ পইণ্ট ছেভেন এইট থাৰ্টি ফ'ৰ পইণ্ট ছেভেন এইট নেক্সট কুৱেশ্যন লৈছোঁ এইটো ওলাব লাগে এইটো ওলাব লাগে এইটো ওলাব লাগে এটা বস্তু কি কৰিছে কিনা দামটো ওলাব লাগে ঠিক আছে কিমান দামত কিনিছে যদি বেচা দাম দুশ টকা হয় আৰু লছ হৈছে থাৰ্টি পাৰ্চেণ্ট থাৰ্টি ফাইভ পাৰ্চেণ্ট এটা বস্তু বিক্ৰী কৰি থাৰ্টি ফাইভ পাৰ্চেণ্ট লছ হৈছে আৰু কিমান দামত বিক্ৰী কৰিছে দুশ টকাত বিক্ৰী কৰিছে তোমালোকে এটা কথা চিন্তা কৰিবা অলৱেজ যদি লছৰ কথা কয় আৰু বেচা দাম দিয়া থাকে তেন্তে নিশ্চয় তোমালোকে কিনা দামটো দুশতকৈ বেছি হ'ব সেইটো তোমালোকে মনত ৰাখিবা যে তেন্তে দুশতকৈ ডেফিনেটলি বেছি হ'ব আমাৰ চি পি সেইবাবে লছ হৈছে তেন্তে সেই হিচাপে এনচাৰ কৰা যদি পৰীক্ষা চোৱা কেতিয়াবা এনেকুৱা অপশ্যন দিয়া থাকে যে ওৱান নাইনটি টু বা ওৱান ফিফটি তেনেহ'লে এইটো আমি দুটা এনেই এক্সক্লুড কৰি দিব পাৰোঁ যে এইটো নহ'ব কাৰণ কি দুশ টকাত বিক্ৰী কৰিও লছ হৈছে তেন্তে নিশ্চয় কিনাৰ দাম বেছি হ'ব ত' সেই হিচাপে তোমালোকে কৰা মই দি দিছোঁ ফৰ্মুলা এছ চি পি ইজুকেল টু আমাৰ কি হাণ্ড্ৰেড হাণ্ড্ৰেড ডিভাইডেড বাই চি পি কিমান চৰি ইয়াতে প্ৰফিট বা লছ কিমান হৈছে লছ হৈছে ন লছ হ'লে এই ক্ষেত্ৰত তোমালোকে মাইনাছ কৰিব লাগিব মাইনাছ ডিভাইডেড বাই থাৰ্টি ফাইভ ইন্ধি ইয়াতে আছে চি পি ইয়াতে এছ পি হ'ব ইয়াতে চোৱা ইয়াতে কিমান আহি আছে ছেভেণ্টি ফাইভ হাণ্ড্ৰেড ইন্টু এছ পিৰ মান কিমান এছ পিৰ মান আমাৰ টু হাণ্ড্ৰেড হয় না এতিয়া তোমালোকে ডেফিনেটলি কটাকটি কৰিব পাৰিবা কৰি দিয়া ইমান হয় কিমান হয় পাঁচ পোন্ধৰং পোছাটো চেভেণ্টি ফাইভ আৰু পাছেৰে কাটিলে চাৰে পাঁচ গুণ বিছ এইটো শূন্য হয় ন আৰু কাটিব পাৰি পাছেৰে কাটিব পাৰি পাঁচ তিনি গুণ আৰু এইটো পাঁচ আঠ গুণ চল্লিছ এতিয়া আমাৰ ওপৰত আহি গ'ল এইট হাণ্ড্ৰেড আৰু তলত ডিভাইডেড বাই থ্ৰী ঠিক আছে বাৰু থ্ৰী চেভেণ্টি ফাইভ চোৱা এইটো ফৰ্মুলাটো মই দি দিছোঁ চি পি ইজ ইকুৱেল টু হাণ্ড্ৰেড ডিভাইডেড বাই হাণ্ড্ৰেড প্লাছ থাৰ্টি ফাইভ অ' চৰি মই টুৱেণ্টি ফাইভলৈকে কৰিছিলোঁ মানে হেৰি কৰিছিলোঁ ন সেইবাবে টুৱেণ্টি ছিক্সটি ফাইভ আহিব ইয়াতে এইটো চোৱা থাৰ্টি ফাইভ ইন্টু টু হাণ্ড্ৰেড সেইটো কৰিলে আমাৰ কিমান আহিব এইটো মাইনাছ কৰিলে ছিক্সটি ফাইভ আহিব ন ছিক্সটি ফাইভ চৰি ঠিক আছে ইন্টু টু হাণ্ড্ৰেড দিয়া অ'কে এতিয়া এইটো কেলকুলেট কৰা থ্ৰী ছেভেণ্টি ফাইভ থ্ৰী ছেভেণ্টি ফাইভ য়েছ থ্ৰী ছেভেণ্টি ফাইভ ইজ দ্য কাৰেক্ট এন্সাৰ এইটো কেলকুলেশ্যন কৰিলে আমাৰ পাছৰে কটাকতি কৰিব পাৰি পাছে মানে কটা যায় তাতো কাটি দিব পাৰিবা তোমালোকে কটাকতি কৰিলে ইয়াৰ এন্সাৰটো পাই যাবা ইয়াৰ এন্সাৰটো ধুনীয়াকৈ আহি যাব আমাৰ ইয়াৰ এন্সাৰটো কিমান আহিব ছ' এইটো ফৰ্মুলা আছিলে এইটো এতিয়া কেলকুলেশ্যন কৰিলে এন্সাৰ পাই যাবা ঠিক আছে এইটো কেলকুলেশ্যন কৰিলে পাই যাবা কেলকুলেশ্যনবিলাক তোমালোকে নিজে কৰিবা তেতিয়া কেলকুলেশ্যনৰ মানে হেৰিটো হ'ব মানে এতিয়া চোৱা যিমান পাৰা নিজে কেলকুলেট কৰিবা উইদাউট ইউজিং কেলকুলেটাৰ তোমালোকে এটা অভ্যাস নকৰিবা কেতিয়াও যে যেতিয়া তোমালোকে মেথছ প্ৰেক্টিচ কৰি থাকা তেতিয়া কিন্তু মেক্সিমাম ষ্টুডেণ্টৰ কি এটা অভ্যাস থাকে কি কৰিব কি কৰে ষ্টুডেণ্টে কিবা এটা হিচাপ কৰিবলৈ অলপ টান পাইছে কেলকুলেটাৰটো মাৰি দিয়ে এইটো অভ্যাস তোমালোকে নকৰিবা পৰীক্ষাত তোমালোকৰটো কেলকুলেটাৰ কেতিয়াও নিদিয়ে তো গতিকে নিজকে কেলকুলেটাৰ নোহোৱাক মানে কেলকুলেটাৰ ব্যৱহাৰ নকৰাকৈ কেনেকৈ তোমালোকে এন্সাৰ কৰিব পাৰিবা সেইটো তোমালোকে প্ৰেক্টিচ কৰিবা ঠিক আছে অল ৰাইট দিয়া অল ৰাইট ঠিক আছে এইটো কৰিলে তোমালোকৰ এন্সাৰ আহি যাব ঠিক আছে এতিয়া নেক্সট কুৱেশ্যন মই লৈছোঁ ধুনীয়া চোৱা এটা ছেভেন নম্বৰ কুৱেশ্যন এই টই ইজ বৰ্ড ফ'ৰ ৰুপিজ ওৱান ফিফটি এটা পুতলা এটা পুতলা কিমান টকাত বিক্ৰী কৰা হ'ল কিনা হ'ল কিমান টকাত কিনিছে কিমান টকাত কিনিছে ওৱান ফিফটি ৰুপিচত কিনিছে এণ্ড চল্ড আৰু বিক্ৰী কৰি দিছে কিমান দামত আমি নাজানো কিন্তু বিক্ৰী কৰাৰ পিছত এইট পাৰ্চেণ্ট প্ৰফিট হৈছে বিক্ৰী কৰাৰ পিছত এইট পাৰ্চেণ্ট প্ৰফিট হৈছে তেন্তে কিমান দামত বিক্ৰী কৰিছে সেইটো ওলাব লাগে তেন্তে কিমান দামত বিক্ৰী কৰিছে সেইটো ওলাব লাগে ঢেঁকীয়া জুলিৰ পৰা জইন কৰিছে ইমরাজুল ইমরাজুল হুসেইন সাবস্ক্রিপশন কোর্স কথা সাবস্ক্রিপশন কোর্স আমার টেল ক'ৰ্চত তোমালোকে পাবা এপ্টিটিউড পাবা ঠিক আছে ৰিজনিং পাবা এপ্টিটিউড বুলি ক'লে মেথছ বুজাই ঠিক আছে মেথছ মানে মেথছটো এক্সোৱেলি টামটো ক'লে নহ'ব এক্সোৱেলি এপ্টিটিউড বুলি ক'ব লাগে এপ্টিটিউড পাবা ৰিজনিং পাবা জি কে পাবা জি কে বুলি ক'লে তোমালোকে ইণ্ডিয়ান জিঅগ্ৰাফী আছাম জিঅগ্ৰাফী ইণ্ডিয়ান হিষ্ট্ৰি আছাম হিষ্ট্ৰি ইণ্ডিয়ান পলিটি আছাম পলিটি তাৰপিছত লগতে তোমালোকে মিছিলেনিয়াছ পাই যাবা আৰু কাৰেণ্ট এফেয়াৰ্চ পাই যাবা লগতে ইংলিছৰ ক্লাছ পাই যাবা ঠিক আছে এই গোটেইখিনি কমপ্লিট পেকেজ লগতে ছানডে মক টেষ্ট দেওবাৰ মগ টেষ্ট হ'ব সেই মগ টেষ্টৰ পেপাৰ গোটেই ইনক্লুড কৰি নশ নিৰান্নব্বৈ টকা আৰু তোমালোকে যদি আজি ছাবস্ক্ৰিপশ্যন কৰা অৰ্থাৎ আজি বাইছ তাৰিখে যদি ছাবস্ক্ৰিপশ্যনটো লোৱা তেন্তে তোমালোকৰ ফিফটি পাৰ্চেণ্ট ডিছকাউণ্ট আছে অৰ্থাৎ ফিফটি পাৰ্চেণ্ট ডিছকাউণ্টত তোমালোকে চাৰিশ নিৰান্নব্বৈ টকা পে' কৰিব পাৰি চাৰিশ নিৰানব্বৈ টকা পে' কৰি তোমালোকে ছাবস্ক্ৰিপশ্যন লৈ ল'ব পাৰিবা অ'কে অ'কে ইয়াতে এনচাৰ কিমান আহিব আমাৰ ওৱান টু ছিক্সটি টু নহ'ব তোমালোকে কৰা এছ পি ওলাব দিছে এছ পি যোগে এইটো কি হাণ্ড্ৰেড প্লাছ প্ৰফিট পাৰ্চেণ্ট প্ৰফিট কিমান এইট পাৰ্চেণ্ট ডিভাইডেড বাই হাণ্ড্ৰেড ইন টু চি পি কিমান চি পি আমাৰ ওৱান ফিফটি হয় না ওৱান ফিফটি এতিয়া কেলকুলেট কৰি দিয়া এইটো শূন্য এইটো শূন্য কাটি দিব পাৰোঁ আমি ধুনীয়াকৈ পাঁচ এইটো হেৰি কৰি দিয়া আগত কেলকুলেট কৰি দিয়া ওৱান জিৰ' এইট আৰু এইফালে লোৱা এইফালে আমাৰ কিমান থাকে টেন থাকে আৰু এইফালে ফিফটিন থাকে এইটো আকৌ কাটিব পাৰোঁ দুইৰে কাটিলে পাঁচ দুগুণ দহ তিনি পাঁচগুণ পোন্ধৰ আকৌ দুইৰে যায় এইটো দুইৰে কাটি দিলে কিমান আহিব আমাৰ পাঁচ দুগুণ দহ দহ আৰু এইফালে চাৰি হয় ন এইটো আহিলে এতিয়া ফিফটি ফ'ৰ আৰু এইটো পূৰণ কৰি দিয়া ফিফটি ফ'ৰ ইনটু তিনি পূৰণ কৰি দিয়া কিমান আহিব আমাৰ ওৱান ছিক্সটি টু য়েছ ওৱান ছিক্সটি টু ইজ দ্য কাৰেক্ট এন্সাৰ ওৱান ছিক্সটি টু ইজ দ্য কাৰেক্ট আনচাৰ ঠিক আছে এতিয়া আমি আঠ নম্বৰ কুৱেশ্যন লৈছোঁ লাষ্টৰ ফালে কুৱেশ্যনবিলাক কিন্তু টাফ হ'ব হা এতিয়া অলপ ইজি ইজি কুৱেশ্যন দি আছোঁ তোমালোকক সেই সেইবুলি তোমালোকে নাভাবিবা যে কুৱেশ্যনবিলাক এনেকুৱাই থাকিব লাষ্টৰ ফালে মই দিম টাফ কুৱেশ্যন এইটো কৰাচোন কিমান আহে হু কেন এনচাৰ দিছ ফাৰ্ষ্ট চ' এটা কুৱেশ্যন এটা কুৱেশ্যন যদি তোমালোকে ডেৰ মিনিট মেক্সিমাম একচুৱেলি এক মিনিটত কৰিব লাগে ডেৰ মিনিটৰ বেছি যদি সময় লোৱাৰ পিছত কৰিছা তেন্তে কিন্তু তোমালোকৰ সেই কুৱেশ্যনটো কৰা মানে হেৰি মানে একো লাভ নহ'ব কাৰণ তোমালোকে মেথছত যদি দেৰ মিনিটৰ বেছি ৱেষ্ট কৰিছা তেন্তে তোমালোকৰ কিন্তু টাইম নাপাব পৰীক্ষাত হয় না চ' সময়ৰ যিটো মানে অপ্টিমাম ইউটিলাইজেশ্যনটো তোমালোকে কৰিব নোৱাৰিবা ঠিক আছে ফৰ্মুলা কেনেকৈ মনত কৰিবা চোৱা ফৰ্মা মনত কৰাৰ একো হেৰি নাই চোৱা মইতো প্ৰফিট এণ্ড লছৰ ফৰ্মুলা ইজি একেবাৰে দি দিছোঁ প্ৰফিট পাৰ্চেণ্ট লছ পাৰ্চেণ্ট একে ইজি প্ৰফিট ডিভাইডেড বাই চি পি ইন টু হাণ্ড্ৰেড লছ ডিভাইডেড বাই চি পি ইন টু হাণ্ড্ৰেড এতিয়া মেইন কথা হ'ল যে তোমালোকে এছ পি চি পি এই ফৰ্মুলবিলাক কেনেকৈ মনত ৰাখিবা মই চাৰিটা ফৰ্মুলা দিলোঁ ন তোমালোকে এটা মনত ৰাখা এটা এটা মনত ৰাখিবা যে কি এছ পি ইজল টু হাণ্ড্ৰেড প্লাছ প্ৰফিট পাৰ্চেণ্ট ডিভাইডেড বাই হাণ্ড্ৰেড ইন্টু চি পি এইটো মনত ৰাখা ইয়াৰে অপজিট এইটো এছ পি যদি লছ হয় তেন্তে মাইনাছ এনেকৈ মনত ৰাখা আৰু চি পি চি পি হ'লে জাষ্ট এইটো আগত এনেকুৱা আছিলে সেইটো মানে মানে হেৰি হৈ যায় কি হৈ যায় উল্টি যায় ঠিক আছে মানে ওলোটাকৈ লিখিব লাগে ঠিক আছে এনেকৈ লিখা যায় প্ৰফিট পাৰ্চেণ্ট বাছ এইটো একেদৰে চি পি লছ পাৰ্চেণ্টৰ ক্ষেত্ৰত হাণ্ড্ৰেছ মাইনাছ লছ পাৰ্চেণ্ট ওপৰত এশ হ'ব লাগিব আৰু এইফালে এছ পি বাছ শেষ ত' চ' তোমালোকে এটা মনত ৰাখা ইয়াৰ চৈধ্যশ দহ চোৱা এইটো কেনেকে কি কৈছে এইটো বোলে বট বট কিনিছে কিমান টকাত দেৰ হাজাৰ টকাত কিনিছে আৰু ছয় শতাংশ লছত বিক্ৰী কৰিছে তেন্তে চেলিং প্ৰাইচ এছ পি ওলাব লাগে এছ পি লছ হছ হ'লে কিমান হাণ্ড্ৰেড মাইনাছ লছ পাৰ্চেণ্ট ডিভাইডেড বাই হাণ্ড্ৰেড ইনটো চি পি এতিয়া বঢ়াই দিয়া কিমান পাৰ্চেণ্ট লছ হৈছে ছিক্স পাৰ্চেণ্ট লছ তেনেহ'লে হাণ্ড্ৰেড মাইনাছ ছিক্স পাৰ্চেণ্ট এইটো হাণ্ড্ৰেড ইন্টু চি পি মানে কিমান আমাৰ চি পি আছে ওৱান ফাইভ ডাবল জিৰ' এতিয়া তোমালোকে কৰা কিমান আহে নাইণ্টি ফ'ৰ ওৱান ডাবল জিৰ' ইনটো এইটো আমাৰ কিমান আহিছে ওৱান ফাইভ ডাবল জিৰ' এই দুটা জিৰ' দুটা জিৰ' কাটি দিব পাৰোঁ এতিয়া হেৰি পূৰণ কৰি দিয়া তোমালোকে নাইনটি ফ'ৰ ইনটো ফিফটিন কৰা কিমান আহিব নাইণ্টি ফ'ৰ ইন্টু ফিফটিন কোনোবাই ফোন কৰি আছে বাৰে বাৰে চ' কাইণ্ডলি তোমালোকে ডিউৰিং ক্লাছে ফোন নকৰিবা ছাবস্ক্ৰিপশ্যন ল'ব হ'লে তোমালোকে হেৰি নটাৰ পিছত ফোন কৰিবা ঠিক আছে অপশ্যন ডি ইজ দ্য কাৰেক্ট এনচাৰ ছাবিপশ্যন ল'বৰ বাবে তোমালোকে ডেছক্ৰিপশ্যনত নম্বৰ দি আছে কণ্টেক্ট কৰিবা কণ্টেক্ট কৰিলে আমি গোটেইখিনি পে'মেণ্ট ডিটেইলছ পঠাই দিম সেই হিচাপে তোমালোকে ছাবসক্ৰিপশ্যন ল'ব পাৰিবা হয় না একদম জেনুৱেন টেকনিকত হয় চোৱা তোমালোকে ছাবস্ক্ৰিপশ্যন ল'লে মোৰ লগত কথা কৈ ছাবস্ক্ৰিপশ্যন ল'ব পাৰিবা হয় ন এনেকুৱা এটা মানে হেৰি মানে একদম জেনুৱেন একদম অথেণ্টিক মই ছাবস্ক্ৰিপশ্যন ল'ম ঠিক আছে মই ছাৰৰ লগত কথা পাতি ল'ম তেনেহ'লে আৰু কিন্তু মানে ৰিস্ক ফেক্টৰটো নাথাকে কিবা এটা পে'মেণ্ট গেটৱেত তুমি দিছা পইচা হয়নে অঁ কামৰূপৰ পৰা দৰং খাৰুপেটীয়া খাৰুপেটীয়াৰ পৰা দৰং ধুনীয়া ধুনীয়া অল ৰাইট দিয়া অল ৰাইট আঠ নম্বৰটো হৈ গ'ল আমাৰ এতিয়া ন নম্বৰ কুৱেশ্যন চোৱা ন নম্বৰ কুৱেশ্যন ভেৰি ইণ্টাৰেষ্টিং চোৱা ইয়াতে কি কৈছে বাই বাই চেলিং এ ৱাটচ এটা ঘড়ী কিমান দামত বিক্ৰী কৰিছে চৈধ্যশ চল্লিছ টকা চৈধ্যশ চল্লিছ টকাত বিক্ৰী কৰি মানুহজনৰ লছ হৈছে কিমান শতাংশ লছ হৈছে দহ শতাংশ লছ হৈছে চাপ'জ মই এই মাউছটোৱে বিক্ৰী কৰিছোঁ মই মাউছটো বিক্ৰী কৰিছো চৈধ্যশ চল্লিছ টকাত বাৰু চৈধ্যশ চল্লিছ টকাত কোনোবাই নলবাই মাছটো ঠিক আছে চৈধ্যশ চল্লিছ মই ধৰিছোঁ বাৰু হা চৈধ্যশ চল্লিছ টকাত মই মাছটো বিক্ৰী কৰিলে মই দহ শতাংশ লোকচান হৈছে এতিয়া মই যদি দহ শতাংশ লাভত বিক্ৰী কৰিব খোজোঁ তেন্তে মই মাছটো কিমান দামত বিক্ৰী কৰিব লাগিব হয় না এই ক্ষেত্ৰত চোৱা প্ৰথমে আমাৰ কি কৰিব লাগিব যে আমি চৈধ্যশ টকা চৈধ্যশ চল্লিছ টকাত বিক্ৰী কৰি আমাৰ লছ হৈছে কিন্তু আমি কিনিছিলোঁ কিমান দামত বস্তুটো কিমান কিনা দাম কি আছিলে সেইটো আগত ওলাব লাগিব চ' বস্তুটোৰ কিনা দাম কিমান আছিলে সেইটো ওলাবৰ বাবে আমাৰ কি লাগিব চি পি ওলাব লাগিব চি পি কিমান হয় এইটো প্ৰথমে চাই দিয়া তোমালোকে চি পি কিমান হয় চোৱা চি পিৰ বাবে আমি কি ওলাব লাগে কি কৰিব লাগে হাণ্ড্ৰেড ডিভাইডেড বাই হাণ্ড্ৰেড মাইনাছ লছ পাৰ্চেণ্ট ইন টু এছ পি বেছি কিমান দামত বিক্ৰী কৰিছে এইটো দামত বিক্ৰী কৰিছে এতিয়া কৰা নাইণ্টি ইন্টু ওৱান ফ'ৰ ফ'ৰ জিৰ' হাণ্ড্ৰেড ঠিক আছে এতিয়া কটা কটি কৰি দিয়া এতিয়া কটাকতি কৰা আল্টিমেটলি কিমান আহিব নয়েৰে আমি কাটি দিব পাৰোঁ এই গোটেইখিনি নয়েৰে কাটিলে ন এক গুণ ন এইফালে ন এক গুণ নয় আৰু বাকী কিমান থাকে বাকী কিমান থাকে ফিফটি ফ'ৰ পাঁচ ন গুণ পঞ্চল্লিছ ছয় নং ছয় নং চৌৰান্ন হয় ন তেনেহ'লে ওৱান ছিক্স ডাবল জিৰ' এই দামত বস্তুটো কিনিছিলে চিপি আছিলে কিমান বস্তুটোৰ ষোল্লশ টকা ষোল্লশ টকা আছিলে বস্তুটো চিপি এতিয়া আমি আকৌ কি কৰিব লাগিব দহ পাৰ্চেণ্ট লাভতহে বিক্ৰী কৰিব লাগিব কিনিছিলোঁ আমি ষোল্লশ টকা তেতিয়া দহ পাৰ্চেণ্ট লাভ হ'ব তেনেহ'লে দহ পাৰ্চেণ্ট লাভ মানে কি আকৌ আমাৰ এছ পি ওলাব লাগিব প্ৰফিট দি হয় নহয় প্ৰফিটৰ সৈতে এতিয়া আমাৰ এছ পি ওলাব লাগিব টেন পাৰ্চেণ্ট প্ৰফিট ডিভাইডেড বাই আমাৰ কিমান ওৱান হাণ্ড্ৰেড ইণ্টু এতিয়া আমাৰ কিনা দাম কিমান আহি গ'ল ষোল্লশ টকা আহি গ'ল এতিয়া তুমি এইটো কৰা এইটো ছ'লভ কৰা এই দুটা জিৰ' দুটা জিৰ' কাটিব পাৰোঁ আৰু এইফালে এশ দহ ইণ্টু ষোল্ল কৰিলে হৈ গ'ল এশ দহ ইণ্টু ষোল্ল কৰিলে হৈ গ'ল এ এ সোতৰশ ষাঠি ভেৰি গুড সোতৰশ ষাঠি এ ইজ দ্য কাৰেক্ট এন্সাৰ হয় ন ছ' এইটো দহৰ লগত মাল্টিপল কৰিলে ইমান এইফালে আমাৰ ষোল্লশ আহিব আৰু এইটো এশ ষাঠি তেনেহ'লে সোতৰশ ষাঠি টকা এইটো আহিব আমাৰ কাৰেক্ট এন্সাৰ ঠিক আছে সোতৰশ ষাঠি টকা আমাৰ কাৰেক্ট এন্সাৰ ঠিক আছে ভেৰি গুড ভেৰি গুড দিয়া নেক্সট আমি লৈছোঁ নেক্সট কুৱেশ্যন লৈছোঁ এই কুৱেশ্যনটো কোনে কৰিব পাৰে চাওঁ টু অৰ্থাৎ এটা ৰেডিঅ' তিনি হাজাৰ বাসত্তৰ টকাত বিক্ৰী কৰিলে টুৱেণ্টি পাৰ্চেণ্ট লছ হয় তেন্তে ৰেডিঅ'খন যদি চাৰিশ আশী টকাত বিক্ৰী কৰে কিমান পাৰ্চেণ্ট প্ৰফিট হ'ব চাপ'জ এটা ৰেডিঅ' আছে এই এই এটা ৰেডিঅ' আছে হয় ন এই ৰেডিঅ'খন তিনি হাজাৰ বাসত্তৰ টকাত বিক্ৰী কৰিলে আমাৰ লছ হয় কিমান পাৰ্চেণ্ট লছ হয় টুৱেণ্টি পাৰ্চেণ্ট লছ হয় তেনেহ'লে এই ৰেডিঅ'টোৰ বিক্ৰী কৰা দাম কিমান বেচা দাম আমাৰ এছ পি হৈছে তিনিশ তিনি হাজাৰ বাসত্তৰ টকা তেনেহ'লে চি পি আমাৰ ওলাব লাগিব চি পি ওলাই দিয়া কেনে কেনেকৈ ওলাব পাৰিবা চি পি ওৱান হাণ্ড্ৰেড ডিভাইডেড বাই ওৱান হাণ্ড্ৰেড প্লাছ চৰি মাইনাছ হ'ব লছ পাৰ্চেণ্ট কিমান লছ হৈছে টুৱেণ্টি ইনটো আমাৰ বেচা দাম কিমান আছিলে বেচা দাম থ্ৰী জিৰ' ছেভেন টু এতিয়া কৰা ধুনীয়াকৈ কৰা এশ এইফালে আশী এইটো থ্ৰী জিৰ' ছেভেন টু কৰা কিমান আহে এইটো শূন্য এইটো শূন্য কাটি দিব পাৰোঁ হয়নে নাই আটাৰে কাটি দিব পাৰোঁ এইটো দুইৰে কাটিব পাৰোঁ প্ৰথমে হয় ন হেৰি দুইৰে কাটাচোন কিমান আহে চাৰিবাৰ আহিব এইটো দুইৰে পাঁচবাৰ যাব এইটো আকৌ দুইৰে কাটি দিব পাৰোঁ দুই দুগুণ চাৰি হয় নহয় এইটো দুইৰে কাটিলে দুই এক গুণ দুই তাৰপিছত ইয়াতে এক থাকি যাব পাঁচ দুগুণ দহ আৰু ইয়াতে কিমান থাকি যাব এইটো সাত থাকিব সাত দুগুণ চৈধ্য হয়নে নাই সাত দুগুণ চৈধ্য আৰু এইটো আহি যাব এইটো এতিয়া তোমালোকে এইটো ইয়াতে যেতিয়া তুমি এইটো যেতিয়া আহিব চি পি যেতিয়া আহি যাব চি পি অহাৰ পিছত তোমালোকে কি কৰিবা চোৱা চি পি অহাৰ পিছত তোমালোকে চিম্পলি কৰিবা আমি চি পি আছিলে আমাৰ এটা দামত আৰু আমি কি বিক্ৰী কৰিলোঁ পিছত কিমান দামত চাৰি হাজাৰ আঠশ টকাত বিক্ৰী কৰিলোঁ চাৰি হাজাৰ আশী টকাত চৰি চাৰি হাজাৰ আশী টকাত বিক্ৰী কৰিলোঁ তাৰ পৰা চি পিটো মাইনাছ কৰিবা প্ৰফিট পাই যাম আমি ইয়াৰে ইয়াতে আমি প্ৰফিট পাই যাম ডেফিনেটলি আমি ইয়াতে প্ৰফিট পাম তেন্তে প্ৰফিট পাৰ্চেণ্ট কি প্ৰফিট পাৰ্চেণ্ট ইজুকুৱেল টু ইয়াতে মই লিখি দিছো প্ৰফিট প্ৰফিট ডিভাইডেড বাই চি পি ইন টু হাণ্ড্ৰেড কৰিলে আমাৰ আহি যাব এন্সাৰ ফ'ৰ পইণ্ট টু ফাইভ ফ'ৰ পইণ্ট টু ফাইভ য়েছ ফ'ৰ পইণ্ট টু ফাইভ কাৰেক্ট এন্সাৰ হ'ব হয় ন ছ' মই প্ৰচেছটো বাৰু দেখাই দিছোঁ ইয়াতে ঠাইয়ে হোৱা নাই প্ৰচেছটো মই দেখাই দিছো প্ৰথমে তোমালোকে চি পি ওলাই ল'বা ইয়াৰে পৰা এইটোৰ পৰা লছ পাৰ্চেনৰ পৰা আৰু বেছ এছ পিৰ পৰা তোমালোকে চি পি ওলাবা আৰু নেক্সট দাম দিছে কিমান নেক্সট দাম দিছে ফ'ৰ জিৰ' এইট জিৰ' ইয়াৰ পৰা চি পি মাইনাছ কৰিবা আমি তুমি প্ৰফিট পাবা এই প্ৰফিটক তোমালোকে কি কৰিবা প্ৰফিট ডিভাইডেড বাই চি পি ইন্নটো হাণ্ড্ৰেড কৰিলে তোমালোকৰ প্ৰফিট পাৰ্চেণ্ট আহিব আৰু এইটো এন্সাৰ হ'ব ফ'ৰ পইণ্ট টু ফাইভ ছেভেন পইণ্ট টু ফাইভ নহয় ফ'ৰ পইণ্ট টু ফাইভ হ'ব কাৰেক্ট এনচাৰ ফ'ৰ পইণ্ট টু ফাইভ ঠিক আছে এতিয়া এঘাৰ নম্বৰ কুৱেশ্যন আমি লৈছোঁ অলপ টাইপিং মিষ্টেক হৈছে ৰ'ব ইয়াতে অলপ টাইপিং মিষ্টেক হৈছে এঘাৰ অঁ ইয়াতে এঘাৰ নম্বৰ কুৱেশ্যন এইটো আমাৰ এঘাৰ নম্বৰ কুৱেশ্যন ভেৰি ইণ্টাৰেষ্টিং কুৱেশ্যন এই ধৰণৰ কুৱেশ্যন এইবাৰ অহাৰ সম্ভাৱনা বেছি আছে মেক্সিমাম সম্ভাৱনা আছে এই ধৰণৰ কুৱেশ্যন অহাৰ ত' তোমালোকে ইনষ্টাগ্ৰাম কি ছাৰ ৰেজিষ্ট্ৰেশ্যনত অলপ কি অ' টি পি নাই অঁ ৰেজিষ্ট্ৰেশ্যন ৰেজিষ্ট্ৰেশ্যনত তোমালোকৰ অলপ প্ৰব্লেম হৈ আছে অলপ মানে হেৰি কৰিবা সময় মানে ৰাতি কৰিবা ৰাতি ঠিক আছে দিনত বেছি মানে হেৰি চাৰ্ভাৰটো বিজি হৈ থাকে ৰাতি কৰিবা যদি লেপটপ বা ডেস্কটপ আছে নিজৰ তেন্তে ৰাতি কৰিবা ঠিক আছে ৰাতি কৰিলে পাবা চাৰ্ভাৰটো ভাল ঠিক আছে দিনত চবে কৰি থাকে ন তেতিয়া চাৰ্ভাৰটো বিজি হৈ থাকে বাকী চবৰে হেৰি এপ্লাই হৈ গ'ল ন গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰত আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টত এপ্লাই কৰিব পাৰিলে চোৱা ইয়াতে কি কৈছে দা ৰেচিঅ' অফ কষ্ট প্ৰাইচ এণ্ড চেলিং প্ৰাইচ অফ এন আৰ্টিকেল দি আছে এটা আৰ্টিকেলৰ কষ্ট প্ৰাইচ আৰু চেলিং প্ৰাইচৰ ৰেচিঅ' দি আছে কিমান টুৱেণ্টি ফাইভ ইন টু টুৱেণ্টি ছিক্স এই ক্ষেত্ৰত চোৱা এই ক্ষেত্ৰত ইয়াৰ প্ৰফিট পাৰ্চেণ্ট বা লছ পাৰ্চেণ্ট যদি কি মানে সোধে তেন্তে তোমালোকে কি কৈছে প্ৰথমে কৈছে আমাৰ কষ্ট প্ৰাইচ তেনেহ'লে প্ৰথমটো হ'ব আমাৰ চি পি দ্বিতীয়টো আমাৰ চেলিং প্ৰাইচ এইটো হ'ব আমাৰ এছ পি তেনেহ'লে চোৱা চি পি আমাৰ কি চি পি পঁচিছ টকা এছ পি ছাব্বিছ টকা তেন্তে আমাৰ লাভ কিমান হৈছে এক টকা লাভ হৈছে নিশ্চয় এক টকা লাভ হৈছে তেনেহ'লে প্ৰফিট পাৰ্চেণ্ট কিমান প্ৰফিট ডিভাইডেড বাই চি পি চি পি কিমান আমাৰ টুৱেণ্টি ফাইভ ইণ্টু আমাৰ হাণ্ড্ৰেড কৰিলে হৈ গ'ল এইটো কটাকটি কৰি দিয়া চাৰিবাৰ হ'ব চাৰি এক গুণ চাৰি চাৰি পাৰ্চেণ্ট আমাৰ কি হ'ব প্ৰফিট হ'ব এই ক্ষেত্ৰত ঠিক আছে জাষ্ট ইয়াতে কথাটো হ'ল যে প্ৰথমত যিটো থাকিব সেইটো হ'ব ইয়াৰে প্ৰথমত কুৱেশ্যনৰ প্ৰথমত যিটো থাকিব সেইটো তাৰপিছত কুৱেশ্যনৰ দ্বিতীয়ত যিটো থাকিব সেইটো আমাৰ দ্বিতীয়টো হ'ব অ'কে দিয়া অ'কে দিয়া ওৱান ফিফ ফৰ্টি ফ'ৰ ষ্টুডেণ্ট জইন হৈ আছে কাইণ্ডলি চবে শ্বেয়াৰ কৰিবা আৰু ছাবস্ক্ৰাইব কৰি ল'বা ঠিক আছে ছিলেবাছ কেতিয়া দিব চিলেবাছ কেতিয়া দিয়া এইটো ন' আইডিয়া আমি এটা টেণ্টিনিউ চিলেবাছ লৈছোঁ সেই হিচাপে কৰাই আছোঁ কাৰণ ছেলেবাছ লৈ আমি ৱেইট কৰি থাকিলে আমাৰ নহ'ব পঢ়াটো কণ্টিনিউ কৰিব লাগিব অসমৰ প্ৰায় চব এক্সামবিলাকে প্ৰায় মেক্সিমাম এক্সামবিলাক যিবিলাক গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ লেভেলৰ হয় সেই এক্সামবিলাক কিন্তু একেটা এটা পেটাৰ্ণতে হয় তাতে মেথছ ৰিজনিং জি কে আছাম হিষ্ট্ৰি ইণ্ডিয়ান হিষ্ট্ৰি এইবিলাক গতি সোমাই থাকে কাৰেণ্ট এফেয়াৰ্চ সোমাই থাকে হয় ন লগতে কিছুমান পৰীক্ষাত ইংলিছ থাকে কিছুমান পৰীক্ষাত ইংলিছ নাথাকে আৰু কিছুমান পৰীক্ষাত ইংলিছৰ ওপৰত বেছিকৈ কনচেনট্ৰেট কৰা হয় যেনে আজি হৈ গ'ল আমাৰ গুৱাহাটী হাই কৰ্টৰ পৰীক্ষা হয় ন গুৱাহাটী হাই কৰ্টৰ পৰীক্ষা তোমালোকে দিছিলা নে বাৰু গুৱাহাটী হাইকটৰ পৰীক্ষা কেনে হ'ল তোমালোকৰ আছে নেকি আমাৰ এই গ্ৰুপত কোনোবাই গুৱাহাটী হাইকটক পৰীক্ষা দিয়া আজি এক্সপেক্টেড কাটক একো ক'ব নোৱাৰি যেতিয়া নিগেটিভ মাৰ্কিং থাকিব কাটক কমি যাব আৰু নিগেটিভ মাৰ্কিং নাথাকিলে কাটকটো বাঢ়ি যাব ওৱান ছেভেণ্টি ফাইভ মাৰ্কছৰ এক্সাম হ'ব গ্ৰেড ফ'ৰ গ্ৰেড থ্ৰী ওৱান ছেভেণ্টি ফাইভ গ্ৰেড ফ'ৰ ওৱান ফিফটি ইংলিছ থাকিব ইংলিছ প্ৰিপেয়াৰ কৰিবা ওৱান ছেভেণ্টি মাৰ্কৰ পৰীক্ষাত ইংলিছ থাকিবই অ'কে হেৰি পৰীক্ষা দিলা ন তোমালোকে আজি গুৱাহাটী হাই কৰ্টৰ পৰীক্ষা হৈ গ'ল আচ্ছা নেক্সট কুৱেশ্যনটো তোমালোকে ছ'লভ কৰা বাৰ নম্বৰ কুৱেশ্যন বাৰ নম্বৰ কুৱেশ্যন এইটো ছ'লভ কৰা ইফ দ্য কষ্ট প্ৰাইচ এণ্ড চেলিং প্ৰাইচ অফ এন আৰ্টিকেল আৰ এটা আৰ্টিকেলৰ কষ্ট প্ৰাইচ আৰু চেলিং প্ৰাইচ দিয়া আছে ৰেচিঅত দি আছে ঠিক আছে টেন টেন ইজ টু ইলেভেন দেন দ্য পাৰ্চেণ্টেজ প্ৰফিট পাৰ্চেণ্ট আৰু লছ পাৰ্চেণ্ট সুধিছে ইফ দ্য কষ্ট প্ৰাইচ এণ্ড চেলিং প্ৰাইচ অফ এন আৰ্টিকেল আৰ এইটো দিয়া আছে তেন্তে প্ৰফিট পাৰ্চেণ্ট বা লছ পাৰ্চেণ্ট সুধিছে চোৱা এই ক্ষেত্ৰত আমাৰ কি হ'ব স্কচ পাৰ্চেণ্টটো হ'ব দহ আৰু চেলিং পাৰ্চেণ্ট এছ পিটো হ'ব এঘাৰ দহ আৰু এঘাৰ ৰেচিঅ' দিয়া আছে তেন্তে প্ৰফিট আমাৰ কিমান হৈছে এক টকা প্ৰফিট হৈছে আৰু প্ৰফিট ডিভাইডেড বাই হা টেন টেন মানে আমাৰ চি পি আছিলে ইনটো হাণ্ড্ৰেড কৰা এতিয়া কিমান হ'ব দহ হ'ব এইফালে দহ তেনেহ'লে আমাৰ কি হ'ল দহ পাৰ্চেণ্ট কিন্তু আমাৰ প্ৰফিট হৈছে কিমান পাৰ্চেণ্ট প্ৰফিট হৈছে দহ পাৰ্চেণ্ট আমাৰ প্ৰফিট হৈছে ঠিক আছে ভেৰি গুড চবে ধৰিব পাৰিছা চবে ধৰিব পাৰিছা দহ পাৰ্চেণ্ট প্ৰফিট হৈছে এতিয়া নেক্সট আমি বাৰ তেৰ নম্বৰ কুৱেশ্যন লৈছোঁ এইটো কোনে কৰিব পাৰে চাওঁ এইটো কোনে কৰিব পাৰে এক মিনিট টাইম লৈছোঁ মই এক মিনিটৰ ভিতৰত এইটো কোনে কৰিব পাৰে চাওঁ দ্য কষ্ট প্ৰাইচ অফ এন আৰ্টিকেল চৰি অফ এন আইটেম ইজ টু থাৰ্ড অফ ইট চেলিং প্ৰাইচ হোৱাট ইজ দ্য গেইন অ লছ পাৰ্চন অন ডেট আইটেম কোনটো ৰিপিট কৰিব লাগে আগৰটো আগৰটো এনেকুৱা এইটো তুমি চি পি ধৰিবা এইটো এছ পি ধৰিবা এছ পি এঘাৰ চি পি দহ হয় ন প্ৰফিট কিমান হৈছে এক টকা প্ৰফিট হৈছে প্ৰফিট পাৰ্চেণ্ট ইজকুৱেল টু কি প্ৰফিট পাৰ্চেণ্ট হৈছে প্ৰফিট ডিভাইডেড বাই চি পি ইন টু হাণ্ড্ৰেড আমাৰ প্ৰফিট কিমান হৈছিল এক টকা প্ৰফিট হৈছিল চি পি কিমান দহ টকা এইফালে দহ দহ এশ এইটো কাটিলে দহ হ'ব এই দহ হ'ব আমাৰ টেন পাৰ্চেণ্ট হ'ব আমাৰ প্ৰফিট পাৰ্চেণ্ট টেন পাৰ্চেণ্ট ঠিক আছে নেক্সটটো কৰা চোৱা ইয়াতে কি কৈছে দ্য কষ্ট প্ৰাইচ অফ এন আইটেম ইজ টু থাৰ্ড অফ ইচ চেলিং প্ৰাইচ ঠিক আছে চেলিং প্ৰাইচৰ তুলনাত তাৰ তিনিগুণৰ তিনিভাগৰ দুই ভাগ চাপ'জ আমি চেলিং প্ৰাইচ এক্স বুলি ধৰিলোঁ ঠিক আছে এছ পি ইজুকেল টু এক্স বুলি ধৰিলোঁ তেন্তে চেলিং প্ৰাইচ কিমান হ'ব চি পি ইজুকেল টু টু এক্স বাই থ্ৰী ঠিক আছে এতিয়া আমাৰ কি লাগে গেইন পাৰ্চেণ্ট আৰু প্ৰফিট মানে লছ পাৰ্চেণ্ট তাৰ বাবে আমাৰ কি লাগিব গেইন হৈছে নে লছ হৈছে চাব লাগিব তাৰ বাবে চোৱা আমাৰ কি কৰিব লাগিব তাৰ বাবে আমাৰ এক্স মাইনাছ টুৱাইচ এক্স বাই থ্ৰী কৰিব লাগিব হয়নে নাই এছ পি মাইনাছ চি পি কৰিলোঁ আমি এছ পি মাইনাছ চি পি কৰিলোঁ এতিয়া চোৱা কিমান আহে এইটো থ্ৰী এইটো কৰিলে থ্ৰী এক্স মাইনাছ টুৱাইচ এক্স ডিভাইড ইজুকেলটো কিমান আহিব এইটো আমি কটাকটি কৰিলে এইটো আমি হেৰি কৰিব পাৰোঁ এক্স বাই থ্ৰী এক্স বাই থ্ৰী আমাৰ আহিলে প্ৰফিট হয় ন পজিটিভত আহিছে চ' গতিকে প্ৰফিট হৈছে চ' গতিকে প্ৰফিট পাৰ্চেণ্ট মানে কি প্ৰফিট প্ৰফিট ডিভাইডেড বাই চি পি ইনটো হাণ্ড্ৰেড এতিয়া প্ৰফিট কিমান ইয়াতে প্ৰফিট হৈছে এক্স বাই থ্ৰী আৰু চি পি কিমান চি পি আমাৰ ইয়াতে পাইছোঁ আমি কিমান এইটো আমাৰ চি পি হয় ন টুৱাইচ এক্স বাই থ্ৰী ইনটো হাণ্ড্ৰেড এইটো চোৱা এইটো এনেকৈ লিখা যায় নে নাই এইটো মই চাইডত লিখি দিছোঁ হাঁ চতিকে এক্স বাই থ্ৰী ইন টু এইটো মই ৰেচিপেল কৰিব পাৰোঁ ধুনীয়াকৈ ৰেচিপ'কেল কৰিব পাৰোঁ টুৱেচ এক্স বাই থ্ৰী হয়নে নাই ইন টু হাণ্ড্ৰেড এইটো এক্স এক্স কাটিব পাৰোঁ তিনি তিনি কাটিব পাৰোঁ এইটো কাটিলে এশ পঞ্চাছ তেনেহ'লে ফিফটি পাৰ্চেণ্ট হ'ব আমাৰ কাৰেক্ট এন্সাৰ ফিফটি পাৰ্চেণ্ট হ'ব কাৰেক্ট এন্সাৰ ঠিক আছে ফিফটি পাৰ্চেণ্ট হ'ব কাৰেক্ট এন্সাৰ মই ধুনীয়াকৈ বুজাই দিলোঁ চোৱা চি পি তোমালোকে ধৰিবা এক্স তেনেহ'লে চি পিৰ তিনিভাগৰ দুই ভাগ তেনেহ'লে টি থ্ৰী তলত থ্ৰী তাৰ দুই ভাগ মানে কি দুই গুণ হ'ব তেন্তে টু এক্স এতিয়া তোমালোকে এছ পিৰ পৰা চি পি টু মাইনাছ কৰি দিয়া তেনেহ'লে আমাৰ কিমান প পজিটিভত আহিলে তেন্তে এইটো প্ৰফিট হৈছে তাৰমানে এইটো প্ৰফিট বুজাইছে আৰু যদি কেতিয়াবা নিগেটিভত আহে এনেকৈ নিগেটিভ হয় তেন্তে লছ বুজাব তেন্তে ইয়াতে এনেকুৱা দিব পাৰে যে ফিফটি পাৰ্চেণ্ট প্ৰফিট ইয়াতে বা আকৌ এটা অপশ্যন দিব পাৰে ফিফটি পাৰ্চেণ্ট লছ তেনে ক্ষেত্ৰত আমাৰ ফিফটি পাৰ্চেণ্ট প্ৰফিটটো কিন্তু কাৰেক্ট হ'ব হয় না বুজিও পাইছা চবে আকৌ ৰিপিট কৰিব লাগে চোৱা ইয়াত কষ্ট প্ৰাইচ অফ এন আইটেম ইজ টু থাৰ্ড অফ ইট চেলিং প্ৰাইচ মানে চেলিং প্ৰাইচৰ তিনিভাগৰ দুই ভাগ চেলিং প্ৰাইচ যদি আমি এক্স ধৰিছোঁ চেলিং প্ৰাইচ আমি এক্স বুলি ধৰিছোঁ তেনেহ'লে ইয়াক তিনিটা ভাগ কৰিব লাগিব আচ্ছা তিনিটা ভাগ কৰিলোঁ তাৰ কেইভাগ দুই ভাগ এই দুই ভাগ ঠিক আছে এক্স এতিয়া এইটো হ'ল আমাৰ চি পি ক্লিয়াৰ এছ পি চি পি পাই গ'লো তেনেহ'লে এছ পিৰ পৰা চি পি মাইনাছ কৰিলে আমি কি পাম প্ৰফিট পাম তেনেহ'লে এক্স মাইনাছ প্ৰাইচ এক্স বাই থ্ৰী আছেনে নাই অৰ্থাৎ কিনা দাম কি চি পি মানে কিনা দাম চোৱা ইয়াতে আমাৰ কিমান এক্স বাই চৰিক্স বাই থ্ৰী ডিভাইডেড বাই টু এক্স বাই থ্ৰী ইন টু হাণ্ড্ৰেড এইটো ৰেচিপেল কৰি দিয়া এক্স বাই থ্ৰী থাকিব ইন টু টু এক্স বাই থ্ৰী হ'ব ইনটো ৰেচিপেল মানে কি হয় জানা চোৱা মই এনেকৈ লিখিছোঁ টু বাই ফাইভ ডিভাইডেড বাই থ্ৰী বাই ফাইভ এইটো ৰেচিপেল কৰিলে কি হ'ব এই যিটো ডিভাইড আছে টু বাই ফাইভ ডিভাইড থ্ৰী বাই ফাইভ এইটো মই কি কৰিব পাৰোঁ ৰেচিপ'কল কৰিলে এই পূৰণটো উঠাই দি টু বাই ফাইভ ইন টু কৰি ফাইভ বাই থ্ৰী লিখিব পাৰোঁ উল্টাই দিব পাৰোঁ ঠিক আছে তেতিয়া এইটো কাটা কাটি যাব এইটো টু বাই থ্ৰী থাকিব এইটো ৰেচিপেল বুলি কয় ঠিক আছে অল ৰাইট এতিয়া সেইদৰে আমি ৰিচিভ কৰি গ'লোঁ এক্স এক্স কাটি দিলোঁ তিনি তিনি কাটি দিলোঁ দুইৰে এশ কাটিলে পঞ্চাছ বাৰ হ'ব ঠিক আছে ফিফটি পাৰ্চেণ্ট হ'ব আমাৰ ৰাটাৰ অল ৰাইট অ'কে দিয়া এতিয়া নেক্সট কুৱেশ্যন আমি লৈছোঁ এইটো ছ'লভ কৰা এইটো আমাৰ লাষ্ট কুৱেশ্যন আজিৰ আমাৰ হৈ গ'ল টাইম শেষ হ'ল এক ঘণ্টা লাইভ হৈ গ'ল আমাৰ চ' এইটো আমাৰ লাষ্ট কুৱেশ্যন এইটো হোমৱৰ্ক মই দিছোঁ তোমালোকে কমেণ্টত জনাবা দিছ ইজ হোমৱৰ্ক ফৰ টু ডেজ দিছ ইজ টু ডেজ হোমৱৰ্ক চ' গতিকে তোমালোকে এইটো কমেণ্টত জনাবা ঠিক আছে এণ্ড ইফ চাম ৱান ইণ্টাৰেষ্টেড টু জইন আৱাৰ ছাবস্ক্ৰিপশ্যন ক'ৰ্চ দেন ডেফিনেটলি কণ্টেক্ট থ্ৰু আৱাৰ কণ্টেক্ট নম্বৰ গিভে ইন দ্য ডেছক্ৰিপশ্যন ডেছক্ৰিপশ্যনত কণ্টেক্ট নম্বৰ যি দিয়া আছে সেই কণ্টেক্ট নম্বৰত কণ্টেক্ট কৰি তোমালোকে আমাৰ ছাবস্ক্ৰিপশ্যন কোৰ্চ ল'ব পাৰিবা ঠিক আছে অ'কে অল ৰা দিয়া চ' আজিৰ বাবে ইমানে আজি মই কি কৰিলোঁ আঠটা ফৰ্মুলা তোমালোকৰ সৈতে শ্বেয়াৰ কৰিলোঁ আৰু দুই তিনি ধৰণৰ মেথছ মই ট্ৰাই কৰিলোঁ তোমালোকৰ সৈতে তোমালোকে জানা নে নাই কালি আকৌ মই প্ৰফিট এণ্ড লছৰ আৰু কেইটামান মেথছ তোমালোকক কৰাই দিম ঠিক আছে একচুৱেলি কালিৰ ক্লাছেছ কিন্তু আমাৰ ছেপাৰেট ক্লাছ হ'ব কালিৰ ক্লাছ কিন্তু ছেপাৰেট ক্লাছ হ'ব ছাবস্ক্ৰিপশ্যন কৰ্চৰ বেলেগ আৰু ফ্ৰী ক'ৰ্ছৰ বেলেগ মানে ফ্ৰী বুলি ক'লে লাইভ ইউটিউব লাইভটো বেলেগ আৰু ছাবস্ক্ৰিপশ্যন কৰ্চৰ ক্লাছ বেলেগ ঠিক আছে টাইমিংটো চাগে অলপ চেঞ্জেছ হৈ যাব পাৰে কালি তোমালোকে আপডেট ৰাখিবা আমি আমাৰ চেনেলৰ কমিউনিটিত জনাই দিম আমাৰ লাইভ ক্লাছ কেতিয়া হ'ব সেই হিচাপে তোমালোকে জইন হ'ব পাৰিবা ঠিক আছে তেন্তে আজিৰ বাবে ধন্যবাদ আজিৰ ক্লাছ মই ইমানতে আজিৰ ক্লাছ মই ইয়াতে সমাপ্ত কৰিছোঁ থেংক থেংক ইউ থেংক ইউ আজিৰ ক্লাছ মই ইয়াতে সমাপ্ত কৰিছোঁ কল কৰি আছে সবে ভাবিছে ক্লাছ শেষ হৈ গ'ল এতিয়া কল কৰি ছাবস্ক্ৰিপশ্যনটো লৈ লওঁ কলত দিয়া ঠিক আছে থেংক্স ফৰ জইনিং ক্লাছ ফিক্স একাডেমি কালি আকৌ লগ পাম ঠিক আছে টাইমিংটো মই জনাই দিম কমিউনিটি টেবত